Hello guys, welcome to Technogyan. Aru aji ei video tot ami cover korim MySQL er uporot. To MySQL er jiman command ase me maximum yate use koribole me practically apnalok execute kori dekhai dim ei video tot jate apnar maximum confusion clear hoi jay MySQL er. To MySQL er bahut easy hoy hikat apnar kono problem nei ei video to sale apnar sufficient apni project ot implement koribo karone, thik ase? To sao ketia MySQL janar agot ami yar common history bikhoye janilo. So MySQL to apnar develop korisile originally MySQL AB নামৰ এটা আপোনাৰ সুইডিশ কোম্পানী আৰু ইয়াৰে কো-ফাউন্ডাৰ জনৰ নাম আছিল আপোনাৰ মাইকেল উইটনেছ ঠিক আছে আৰু কো-ফাউন্ডাৰৰ নাম মই কিয় কলো কাৰণ এই যেটো যেটো ওয়ার্ড আহিছে এই একচুয়ালি কো-ফাউন্ডাৰ মাইকেল মাইকেল উইটনেছৰ ডটাৰৰ নামৰ পৰা দিয়া হৈছে তেখেতৰ মানে কি জেকৰ নাম আছিল তো মাই ওয়ার্ডটো তাৰ পৰা আহিছে আৰু এটো বেসড অন এসকিউএল কোয়েরি ল্যাঙ্গুৱেজ গটিকে বাকিখিনি সেম মানে এসকিউএল আছে তো এখানে MySQL বুলি কয় তো মাই বুলি কলে মাইৰ আপুনি একো ফুল ফর্ম নাপায় হেতু একচুয়ালি নেম এটা হয় কো-ফাউন্ডাৰ মাইকেল উইটনেছৰ ডটাৰৰ তো চাও এটি ঠিকই আছে ইয়ালে তো ইয়াৰ পিছত কি হল আপোনাৰ মানে কি এইটো যেটো আপোনাৰ সুইডিশ কোম্পানী আছিল MySQL AB বুলি হেতু আকৌ পাছত সান মাইক্ৰোচিস্টেমে কিনি ললে সান মাইক্ৰোচিস্টেমৰ কি কয় আমেৰিকাৰ এটা বহুত ডাঙৰ কোম্পানী আছিল সাগে আপোনাৰ তাৰ বিষয়ে জানে কাৰণ সান মাইক্ৰোচিস্টেমে ডেভেলপ কৰিছিল জাভা অবজেক্ট ওৰিয়েন্টেড প্ৰগ্ৰামিং ল্যাঙ্গুৱেজ টু আৰু নিয়াতৰ নিজে এটা আপোনাৰ অপাৰেটিং সিস্টেম ডেভেলপ কৰিছিল লিনাক্স বেস যাৰ নাম আছিল সোলাৰিস ঠিক আছে তেতিয়া নামটো তেতিয়া আসলে এই অপাৰেটিং সিস্টেম নাজানা গৈছিল আপোনাৰ সান OS বুলি যেটা জনা গৈছিল একচুয়ালি অপারেটিং সিস্টেমটো তো মানে বহুত ডাঙৰ কোম্পানী আছিল আৰু প্লাস ইহতে আপোনাৰ কম্পিউটাৰ পেৰিফেৰিয়াল তাৰ পাছত আপোনাৰ কি আইটি সার্ভিস এতে মানে কি প্রভাইড কৰিছিল তো মানে বহুত ডাঙৰ কোম্পানী আছিল আলটিমেটলি মই ক'ব গৈছো এটোৱে তো চাও কেতিয়া পিছত কি হল এই যেটো কোম্পানী আছিল এই কোম্পানীটো একুইজিশন হৈ গল আপোনাৰ অৰেকলৰ লগত মানে একচুয়ালি অৰেকলে মানে কি এটো কোম্পানীটো কিনি ললে যাক একুইজিশন বুলি কয় এটা কোম্পানী যদি বেলেগ এটা কোম্পানী কিনি লয় তাক একুইজিশন বুলি কয় ঠিক আছে তো এটো কিনি ললে তো ইয়াৰ বিনিময়ত অৰেকলে সান মাইক্ৰো সিস্টেমক পইচা দিছিলে মানে টকাৰ লেনদেন হৈছিল কিমান টকাৰ জানেনে আপুনি ইমেজিন কৰিব নোৱাৰিব 7.4 বিলিয়ন US ডলাৰ এটো যদি আমি ইন্ডিয়ান কারেন্সিত কনভার্ট কৰি দিও এপ্রক্সিমেটলি আপনার 53,000 crore হ'ব মানে আপনার একচুয়ালি এক্সাক্ট ফিগারটো হল আপনার 52,706 crore 5 lakhs তো হিমান টকাৰে লেনদেন হৈছিল হিহঁতৰ মাজত আৰু আলটিমেটলি অৰেকলে কোম্পানীটো কিনি লৈছিল তো তাৰ পাছত কিনাৰ লগে লগে কি হল আলটিমেটলি মানে সান মাইক্ৰোচিস্টেমৰ যিমান প্ৰডাক্ট আছিল হেবিলা গটে অৰেকলৰ হৈ গল তো আপোনাৰ MySQL অৰেকলৰ হৈ গল বৰ্তমান তাৰ পাছত আপোনাৰ এটো যেটো সান OS আছিল আপোনাৰ এটো হেই সোলাৰিস বুলি যেটো OS আছিল লিনাক্স বেস হেতু এতিয়া কি হল অৰেকলৰ হৈ গল এতিয়া অৰেকলে আকৌ নতুনকৈ এটো নামকৰণ কৰি দিছে নামটো দিছে এতিয়া ৰাখিছে অৰেকল সোলাৰিস তো আছে মাত্ৰ কোম্পানীটো আগৰ মানে ব্র্যান্ডিংটো চেঞ্জ হৈছে আৰু তো এতিয়া সোলাৰিসত আপোনাৰ 11.2% চলি আছে অপাৰেটিং সিস্টেম ইউজ কৰি চাব পাৰে বেয়া নহয় ভালে আৰু তো এইখিনি আছিল হিষ্ট্ৰি একচুয়ালি তো এতিয়া বৰ্তমান MySQL টো হল অৰেকলৰ প্ৰডাক্ট ঠিক আছে তো হিষ্ট্ৰি কমপ্লিট তো এতিয়া নেক্সট আমি আহো ইয়াৰ থিওৰিটিক্যাল ডেফিনিশনটো লৈ তো চাও what is MySQL MySQL is a MySQL is a relational database management system based on SQL query language তো MySQL to কি হয় এটা RDBMS system এটা হয় actually RDBMS হয় আৰু জি মানে কি কয় আপোনাৰ SQL এৰ ওপৰত বেস কৰি বনোৱা হৈছে আৰু ঠিক আছে তো এতিয়া আমি জানিব লাগিব RDBMS কি হয় ঠিক আছে কনফিউজনটো আহি গল RDBMS এৰ ওপৰত তো চাওক RDBMS এর কথা জানার আগত আমি এটা বস্তু জানিব লাগিব যে ডেটাবেস সিস্টেম কি হয় তো চাওক ডেটাবেস সিস্টেম কি হয় যত আমি ডেটা স্টোর কৰিব পাৰো বহুত হিউজ এমাউন্ট অফ ডেটা স্টোর কৰো ঠিক আছে ডেটাবেসক আমি ৰিট্ৰিভ কৰো মানে অ্যাক্সেস কৰো প্লাস আপোনাৰ কি কয় পুৰণা ডেটা ডিলিট কৰি দিও আৰু কিবা মডিফাই থাকিলে মডিফাই কৰি দিও যেবিলাক অপাৰেশন কৰো আৰু ডেটাৰ ওপৰত যি অপাৰেশন কৰো এই গোটেইখিনি একেলগে ডেটা আৰু অপাৰেশনখিনি একেলগে কয় database system so database system is comprised of two things one is database and one is DBMS to ultimately দুটা লগ লাগি কেনে আমি database system বুলি কওঁ তো সব প্ৰত্যেকটা ইনস্টিটিউশন বা অর্গানাইজেশনৰ database system থাকে যেনেকৈ ইন্ডিয়ান ৰেলৱে ফ্লিপকাৰ্ট আপোনাৰ কি কয় Amazon Facebook এই গোটে বিলাকৰ এটা নিজা আপোনাৰ database system আছে যেনেকৈ চাও আপোনাৰ যেনে ক'ব যদি যাও আমি কি কয় ইফালে
এই কি কয় ইণ্ডিয়ান ৰেলৱে IRCTC ঠিক আছে IRCTC এটা নিজা ডেটাবেছ সিস্টেম এটা আছে য'ত কি কৰে সিহঁতে ট্ৰেইনৰ ডিটেইলছ ৰাখে পেছেঞ্জাৰৰ ডিটেইলছ ৰাখে বা কোনে লগইন কৰিছে এইবিলাক ডিটেইলছ ৰাখে ঠিক আছে আল্টিমেটলি হি ৰেকৰ্ডবিলাক ষ্ট'ৰ কৰে আৰু যদি কিবা পুৰণা ইনভেলিড ৰেকৰ্ড থাকিলে ডিলিট কৰি দিব পুৰণা ট্ৰেইনৰ ডিটেইলছবিলাক আপডেট কৰি থাকিব এইবিলাক অপাৰেশ্যন হৈ থাকে মানে সিস্টেমটোত তেনেকৈ ফ্লিপকাৰ্টৰো আছে অৰ্ডাৰ প্লেচ কৰা মানে কি আল্টিমেট ডেলিভাৰী হোৱা ৰিপৰ্ট দেখুৱা এইবিলাক গোটেই সবৰে নিজা নিজা সিস্টেম এটা আছে তো এইটো হ'ল ডেটাবেছ মেনেজমেণ্ট সিস্টেম সিহঁতৰ কি কয় এইটো ডেটাবেছ সিস্টেম ঠিক আছে আৰু ডেটাবেছ সিস্টেম মানে কি হ'ল ডেটা আৰু ইয়াক মেনেজ কৰিবৰ কাৰণে যিবিলাক অপাৰেশ্যন কৰে গোটেইখিনি একেলগে কি কয় ডেটাবেছ সিস্টেম বুলি কয় এইটো এইমাত্ৰ ক'লোঁ মই ডেটাবেছ সিস্টেম ইজ ইউ কেন চে কম্প্ৰাইজ অফ টু থিংছ ওৱান ইজ ডেটাবেছ এণ্ড ওৱান ইজ DBMS তো এতিয়া চাওক ডেটাবেছ মানে কি আৰু DBMS মানে কি এইটো জানিব লাগিব ডেটাবেছ মানে কি হ'ল কালেকশ্যন অফ ৰিলেটেড ডেটা ডেটাবেছৰ মানে মিনিংটো কি হ'ল ই মানে একচুৱেলি ডেটা হয় অনলি ইনফৰমেশ্যন হয় কিন্তু ইয়াত ইনফৰমেশ্যনবিলাক ৰিলেটেড হ'ব লাগিব এটাৰ লগত এটা এইটো মানে এনেকুৱা নহয় যে ইনভেলিড আপুনি যিকোনো অজৰং বজৰং যি খুচি সেই ভৰাই দিছে আৰু ডেটাবেছ চিষ্টেম হৈ গৈছে এনেকুৱা ডেটাবেছ হৈ গৈছে এনেকুৱা নহয় যেনেকৈ মই যদি এক্সাম্পল দিলোঁ IRCTCত কি ৰেকৰ্ড থাকিব IRCTCত থাকিব পেছেঞ্জাৰৰ ডিটেইলছ যিয়ে হয়তো আগতে ট্ৰেভেল কৰিছে বা ফিউচাৰত ট্ৰেভেল কৰিব ঠিক আছে বা বৰ্তমান ট্ৰেভেল কৰি আছে আল্টিমেটলি পেছেঞ্জাৰৰ ডিটেইলছ থাকিব প্লাছ ট্ৰেইনৰ ডিটেইলছ থাকিব কি ট্ৰেইন কেতিয়া যাব এইবিলাক গোটেই ইনফৰমেশ্যন থাকিব প্লাছ সেইবিলাক ইনফৰমেশ্যন থাকিব তাতো গোটেই মানে ইণ্ডিয়াৰ বাছৰ এড্ৰেছ আপোনাৰ বাছৰ নাম্বাৰ পিছত আপোনাৰ গোটেই মানুহৰ ডিটেইলছ আছে নেকি নাই যিটো সিস্টেমৰ লগত ৰিলেটেড মানে ইনফৰমেশ্যনবিলাকহে আছে IRCTCৰ লগত ৰিলেটেড ইনফৰমেশ্যনে আছে পাছপৰ্টৰ এটা নিজা ডেটাবেছ সিস্টেম আছে তাত পাছপৰ্ট যোনে ইছ্যু কৰিছে যোনে এপ্লাই কৰিছে সেইবিলাক ডিটেইলছ থাকিব গোটেই ইণ্ডিয়াৰ ডিটেইলছ আপুনি সেই পাছপৰ্ট মানে ডেটা সিস্টেমত নাপায় সেইটোৱে মই কৈছোঁ যে মানে ৰিলেটেড ইনফৰমেশ্যনহে আপুনি থাকিব ডেটাবেছত কিন্তু আপোনাৰ গোটেই মানে একদম যি খুচি তাকে আপুনি ডেটাবেছত ভৰাই দিলে সেইটো ডেটাবেছ বুলি নকয় ঠিক আছে তো সেইকাৰণে আকৌ ৰিলেটেড ইনফৰমেশ্যন থাকে আপোনাৰ যদি গুৱাহাটী ইউনিভাৰ্চিটিৰ ষ্টুডেণ্ট যদি হয় তো গুৱাহাটী ইউনিভাৰ্চিটিৰ ডিটেইলছহে তাত পাব আপুনি তাত তেজপুৰ ইউনিভাৰ্চিটিৰ ডিটেইলছ নাপায় বুজি পাইছে তো এইটো মই বুজাইছোঁ ৰিলেটেড ইনফৰমেশ্যন থাকে ডেটাবেছত আৰু সেই ডেটাবিলাক আপোনাৰ যদি ইউজ কৰিব লাগে এটা মেনেজমেণ্ট চিষ্টেম লাগিল মানে ছাপ'জ কিবা ডেটা চালে কিবা নতুন ডেটা ইনচাৰ্ট কৰিলে পুৰণা ডেটা ডিলিট কৰি দিলে আৰু কিবা মডিফাই কৰিব লাগিলে আপুনি আপডেট কৰি দিলে তো সেইবিলাক এটা অপাৰেশ্যন কৰিবৰ কাৰণে কি লাগিব এটা আপোনাক মেনেজমেণ্ট চিষ্টেম লাগিব আৰু সেই মেনেজমেণ্ট চিষ্টেমটো কয় DBMS মানে ডেটাবেছ মেনেজমেণ্ট চিষ্টেম সেই ডেটাখিনি মেনেজ কৰিবৰ কাৰণে যিটো চিষ্টেম লাগে ডেটাবেছটো মেনেজ কৰিবৰ কাৰণে যিটো চিষ্টেম লাগিব মেনেজমেণ্ট চিষ্টেম লাগিব সেইটো কয় DBMS এতিয়া ঘটনাটো হ'ল ডেটাবেছ দুই ধৰণৰ থাকে এটা হ'ল ষ্ট্ৰাকচাৰ এটা হ'ল আনষ্ট্ৰাকচাৰ ঠিক আছে তো ষ্ট্ৰাকচাৰ ডেটাত কি হয় মানে কি ডেটাবিলাক এটা প্ৰপাৰ ষ্ট্ৰাকচাৰত ছেভ হয় আৰু আনষ্ট্ৰাকচাৰত মানে উধাই মৰে ইফালে চবফালে মানে উল্টাকৈ মানে একো মানে তাৰ একো মানে ফিক্স ষ্ট্ৰাকচাৰ নাই আৰু যেনেকৈ তেনেকৈ মানে ডেটাবিলাক ষ্ট'ৰ কৰা হয় আৰু আপোনাৰ ষ্ট্ৰাকচাৰত ষ্ট'ৰ কৰিবৰ কাৰণে এটা প্ৰপাৰ এটা ষ্ট্ৰাকচাৰ বনোৱা আছে আৰু সেই হিচাপত ষ্ট'ৰ হয় তো ষ্ট্ৰাকচাৰ ডেটাৰ বেষ্ট এক্সাম্পল হ'ল টেবুলত আমি এক্সেল দেখিছে আপুনি এক্সেলত যেনেকৈ আপোনাৰ এটাৰ পিছত এটা কলম থাকে কলমত আমি ৰ' ৱাইজ ডেটা ভৰাই দিওঁ সেইটো এটা প্ৰপাৰ ষ্ট্ৰাকচাৰ এটা আছে তো সেই ষ্ট্ৰাকচাৰটো ফ'ল' কৰা হয় নৰ্মেলি ষ্ট্ৰাকচাৰ ডেটাবেছত ঠিক আছে আৰু সেই টেবুলকে টেকনিকেল ভাষাতকৈ ৰিলেশ্যন ঠিক আছে আল্টিমেটলি ইয়াতে ষ্ট্ৰাকচাৰ ডেটাৰ যিটো আমি ডেটাবেছ হ'ব সেইটো হ'ব ৰিলেশ্যন আৰু সেই ৰিলেশ্যনটোক মানে মেনেজ কৰিবৰ কাৰণে যিটো ছিষ্টেম লাগিব সেইটো হ'ব আমি গোটেইখিনি একেলগে ক'ম RDBMS আল্টিমেটলি গোটেই ছিষ্টেমটো হ'ব RDBMS আৰু ৰিলেশ্যনৰ ওপৰত আমি অপাৰেশ্যন কৰিম আৰু সেই অপাৰেশ্যন কৰিবৰ কাৰণে যিটো মেনেজমেণ্ট ছিষ্টেম লাগিব সেইটো হ'ব RDBMS ৰিলেশ্যনেল ডেটাবেছ মেনেজমেণ্ট ছিষ্টেম ডেটাবেছক কৰিবৰ কাৰণে আছিলে DBMS তো এতিয়া ৰিলেশ্যনক কৰিবৰ কাৰণে আছে RDBMS বুলি কওঁ আমি এইটোৱে বেছিক কনচেপ্ট RDBMSৰ আল্টিমেটলি RDBMSটো কি হ'ল ৰিলেশ্যনক মেনেজ কৰিবৰ কাৰণে যিটো ছিষ্টেম লাগিব সেইটো কয় RDBMS আল্টিমেটলি টেবুলৰ ওপৰত টেবুলখন কেনেকৈ ইনচাৰ্ট কৰিব লাগিব কেনেকৈ টেবুলৰ পৰা ৰেকৰ্ড ডিলিট কৰিব লাগিব কেনেকৈ আমি আপডেট কৰিম এইবিলাক গোটেই মেনেজিং ছিষ্টেমটো ক'ত আছে RDBMSত আছে তো আমি সেই RDBMS কেনেকৈ ইউজ কৰিব লাগে তাৰ বিষয়ে এই ভিডিঅ'টোত শিকিম আৰু এটা কথা মই ক'ব পাহৰি গ'লোঁ ফাৰ্ষ্টত সেইটো হ'ল MySQL is a free and open source software তো এটা চাওক ফ্ৰী আৰু অ'পেন চ'ৰ্চ ছফ্টৱেৰ মানে কি হয় ফ্ৰী মানে তো গমে পাইছে আৰু ইয়াক আমি কিনিব নালাগে ফ্ৰীলি ডাউনলোড কৰিব পাৰিব ইউজ কৰিব পাৰিব আৰু অ'পেন চ'ৰ্চ মানে কি হয় অ'পেন চ'ৰ্চ মানে কি হ'ল এই যিটো
সফটৱেৰ যেটো বনাইছিলে সফটৱেৰটোৰ সোৰ্স কোড বিলাক যিবিলাক সোৰ্স কোড বনাওঁতে যিবিলাক কোডিং ইউজ কৰা হৈছিলে সেই কোডিং বিলাক ওপেনলি শেয়াৰ কৰা হৈছে সবৰে লগত ঠিক আছে আপুনি যেটো সফটৱেৰটো ইনষ্টল কৰিছে তো আপুনি তাৰ কোডিং বিলাক চাব পাৰে আপোনাৰ নিজৰ মতে কোড এই মানে কি আৰু সফটৱেৰটো মডিফাই কৰি ল'ব পাৰে তো তাত আপোনাৰ কোনো ৰেষ্ট্ৰিকশন নাই গতিকে এটো ওপেন সোৰ্স বুলি কয় সেই কাৰণে তাক মানে আপোনাৰ কোনো ৰেষ্ট্ৰিকশন নাই কিন্তু আপুনি যদি নেক্সট আপডেট যদি দিব খোজে বেলেগত কপিৰাইটটো আহি যায় আৰু এটো বেলেগ আৰু এটো পিছত মই বুজাই দিম আৰু কপিৰাইটটো কেনেকৈ ওপেন সোৰ্সত লাগু হয় এটো কথা বেলেগকে কম আৰু নহলে বহুত লম্বা হৈ যাব ভিডিওটো তো এতিয়া আমি জানিব লাগিব জাস্ট MySQL টো হল ফ্ৰী আৰু ওপেন সোৰ্স হয় আৰু মানে MySQL টো হল RDBMS সিস্টেম আল্টিমেটলি ৰিলেশনাল ডেটাবেস ম্যানেজমেন্ট সিস্টেম তো এতিয়া আমি ভিডিওটোত আমি A to Z সাম RDBMS or কি কমান্ড থাকে কেনেকৈ আমি টেবুল ব্লক মেনেজ কৰো কেনেকৈ টেবুল বনাও কেনেকৈ ডেটাবেস বনাও এইবিলাক গোটেই আমি এই ভিডিওটো ক্লিয়াৰ কৰিম সো আশা কৰো এইখিনি অলপ হলে আপুনি বুজি পাইছে আৰু মানে কি মই থিওৰিটিক্যালি বহুত বেছি কভাৰ কৰিব খোজা না মই প্ৰ্যাকটিক্যালি দেখাম গতিকে প্ৰ্যাকটিক্যালি আপুনি বহুত ইজিলি বুজি পাব মই কি ক'ব বিচাৰিছো কেনেকৈ একচুয়ালি সিস্টেম বিলাকে কাম কৰে সো ভিডিওটো চাওক আৰু আপুনি যদি টেকনিক্যাল পারসন নহয় তেনেহলে প্লিজ ভিডিওটো বেছি নাচাব কাৰণ আপুনি একো বুজি নাপাব ঠিক আছে এটো একচুয়ালি এটো এডুকেশন ৰিলেটেড ভিডিও হয় জুনে মানে হয়তো কম্পিউটাৰ সায়েন্সৰ ষ্টুডেন্ট হয় তেখেতৰ কাৰণে এই ভিডিওটো হেল্পফুল হ'ব বাকি বিলাকৰ কাৰণে মানে বহুত বেছি হেল্পফুল নহব Hello guys, তো এতিয়া আমি শিকিলো অকমান বেসিক থিওৰিটিক্যাল নলেজ সো এতিয়া আমি প্ৰ্যাকটিক্যালি টু ইমপ্লিমেন্ট কৰি চাম মানে কেনেকৈ কোৱেৰি বিলাক ৰান কৰিব লাগে তো তাৰ কাৰণে স্টাৰ্ট কৰিব লাগিব আপোনাৰ MySQL সাৰ্ভাৰটো তো MySQL সাৰ্ভাৰ সাকে আপুনি জানে কেনেকৈ ইনষ্টল কৰিব লাগে আৰু যদি নাজানে তেনেহলে মোক জনাব মই ইনষ্টলেচন কৰাৰ গোটেই প্ৰসেস দেখাই দিম তো একচুয়ালি মই এটা উইন্ডোজ ইউজ কৰিছো তো উইন্ডোজৰ কাৰণে পেকেজ এটা আহে যাক কয় ৱেব সাৰ্ভাৰ যত আপুনি PHP কোডো ৰান কৰিব পাৰে তো মই এতিয়া PHP প্ৰগ্ৰামিং কৰোঁ কাৰণে মই ৱেব সাৰ্ভাৰটো ইনষ্টল কৰি লৈছো ইয়াতে তো আপুনি লিনাক্সৰ কাৰণে জেম সাৰ্ভাৰ ইউজ কৰিব পাৰে আৰু ইয়াতে ৱেব সাৰ্ভাৰটো ইনষ্টল কৰি ল'ব পাৰে বা পাৰ্টিকুলাৰলি অকল আপুনি MySQL সাৰ্ভাৰটো ইনষ্টল কৰি ল'ব পাৰে ডেডিকেটেড তো ইয়াতে যে মই ৱেব লৈছো আৰু যে পেকেজত আহে আৰু গোটেইবিলাক মানে ইয়াৰ যিমান লাগে মানে সফটৱেৰ গোটেই ইনক্লুডেড আহে তো এটো মই ডাবল ক্লিক কৰিম ইয়াতে এটো ৰান কৰি লম ৰান কৰাৰ লগে কুইক লঞ্চ ইয়াতে আহি যাব এইটো যেটো আইকন আহিছে গ্ৰীন কালাৰ এটো ৱেম্পৰ হয় তো আমি ইয়াতে ক্লিক কৰিম তাৰ পাছত যাম MySQL তাৰ পাছত যাম MySQL কনসোল তো এটো মোৰ কনসোল ওপেন হৈ গ'ল ইয়াতে মই একচুয়ালি এটো কমান্ড লাইন ইন্টাৰফেস হয় তো ইয়াতে মই কমান্ড বিলাক মানে একচুয়ালি কোৱেৰি বিলাক ইয়াতে মই এক্সিকিউট কৰিব পাৰিম তো ঠিক আছে মই এন্টাৰ প্ৰেছ কৰি দিম যেহেতু মই একো পাসওয়ার্ড সেট কৰা নাই তো এটো একচুয়ালি আপোনাৰ দেখাত চাগে ভিজিবল হোৱা নাই তো তাৰ কাৰণে মই লেআউটটো অকমান চেঞ্জ কৰি লওঁ ওপৰত টাইটেল বাৰত ৰাইট ক্লিক কৰিম প্ৰপাৰ্টিজত যাম তাৰ পাছত এটো স্ক্ৰিন বেকগ্ৰাউণ্ডটো মই কৰি লম হোৱাইট তাৰ পাছত টেক্সটৰ কালাৰ কৰি লম ব্ল্যাক আৰু কৰিম ওকে তো এতিয়া নিশ্চয় আগতকৈ অকমান ভিজিবল হৈছে বেছি সো এতিয়া আমি কমান্ড বিলাক স্টাৰ্ট কৰিম কেনেকৈ কি কমান্ড ইউজ কৰিব লাগে তো প্ৰথম কমান্ডটো আমি শিকিম হেতু হল মই এটো সাপোজ মই MySQL ইন্টাৰফেসটো এক্সেস কৰিলো মই মানে কি কমান্ড লাইন ইন্টাৰফেসটো পাই গলো ঠিক আছে কমান্ড ইন্টাৰফেসটো পাই গলো এতিয়া মই প্ৰথম কমান্ডটো যদি চেক কৰিব পাৰিম মোৰ ডেটাবেস কি অলৰেডি এই সিস্টেমটোত আছে তো তাৰ কাৰণে লিখিব লাগিব সো ডেটা বেসিস তো এইখিনি ডেটাবেস মোৰ ইয়াতে আছে ঠিক আছে মানে বেলেগ মোৰ প্ৰজেক্টৰ কিছুমান ডেটাবেস ইয়াতে ক্ৰিয়েট কৰা আছে তো এইবিলাক মানে মোৰ কাৰণে ইম্পৰ্টেন্ট হয় কিছুমান অৱশ্যে ডামিও আছে তো এতিয়া নেক্সট আমি এইখিনি এনেকৈ ডেটাবেস ক্ৰিয়েট কৰিব লাগে তো এইবিলাকত মই একো মানে একো মডিফাই নকৰোঁ মই নিজাকে এটা ডেটাবেস ক্ৰিয়েট কৰিম এতিয়া মানে মই আগতে কৈছোঁ ডেটাবেস কি হয় ৰিলেটেড ইনফৰমেশ্যন ৰাখিব লাগিব তো মই এতিয়া এটা ডামি এখন ডেটাবেস বনাম ইয়াতে কোনো মানে বহুত বেছি মানে ৰিয়েল লাইফৰ লগত জড়িত ডেটাবেস নবনাওঁ জাষ্ট মই এটা নেম দিম ক্ৰিয়েট যেটা আপোনাক শিকাবৰ কাৰণেহে মই একচুৱেলি ডেটাবেসটো বনাইছোঁ ডেটা বেস কেনেকৈ ডেটাবেস বনায় ডেটাবেস কি লিখিব লাগিব আপুনি নেম এটা দিব লাগিব ডেটাবেসৰ নেম যদি আপোনাৰ যদি স্কুলৰ যদি হয় তো স্কুলৰ নেমটো দিয়ক বা আপোনাৰ যদি কিবা বেলেগ যদি অনলাইন সিস্টেম যদি হয় কিবা যদি মাৰ্কেটিং সফটৱেৰ হয় তো মাৰ্কেটিংৰ নামটো দিব
ঠিক তেনেকৈ যদি ফ্লিপকাৰ্টৰ এতিয়া যদি হ'ল হয় যে ফ্লিপকাৰ্ট দিলোঁ আমি ডেটাবেছখন ফ্লিপকাৰ্ট দিলোঁ হয় আৰু IRCTC হ'লে মই IRCTC দিলোঁ হয় গতিকে মই ইয়াতে নৰ্মেলি ইউজ কৰিবৰ কাৰণে টেষ্টৰ কাৰণে ইউজ কৰিম গতিকে মই ইয়াতে চাপ'জ চেম্পল বুলি দিলোঁ ঠিক আছে চেম্পল বুলি ডেটাবেছ মই অলৰেডি ইয়াতে নাই ক্ৰিয়েট কৰা নাই গতিকে চেম্পলটো একচেপ্ট কৰিব আৰামছে লিখি মই এণ্টাৰ কৰি দিম তো চাওক কুৱেৰি অ'কে 1 ৰ' এফেক্টেড মানে মোৰ কুৱেৰিটো ছাকচেছফুলি এক্সিকিউট হৈ গ'ল মোৰ ডেটাবেছ ক্ৰিয়েট হৈ গ'ল তো মই চাব পাৰিম আকৌ ডেটাবেজেছ চাই লওঁ অ'কে ইয়াতে চেম্পল মোৰ ক্ৰিয়েট হৈ গৈছে ঠিক আছে এতিয়া যেতিয়া আপুনি কিবা ডেটাৰ ওপৰত কাম কৰে আল্টিমেটলি আপুনি ডেটাবেছ এখনৰ আণ্ডাৰত কৰিব লাগিব তো মই প্ৰথমতে ডেটাবেছৰ এণ্ট্ৰি কৰিব লাগিব এক্সেছ কৰিব লাগিব তাৰ পাছত মই তাৰ ভিতৰত টেবুল বনাওঁ বা বেলেগ ডেটা ইনচাৰ্ট কৰিব পাৰিম টেবুলত তো তাৰ কাৰণে মই কি কৰিম এতিয়া জাষ্ট মই চিম্পলি ইয়াতে লিখি দিম ইউজ আৰু মই কোনখন ডেটা ইউজ কৰিম এইটো তলত আহি আছে এইটো কমৰ ওপৰত লৈ যাওঁ অ'কে ইউজ লিখিম আৰু ডেটাবেজৰ নেম দিম এনেকৈ এতিয়া মই কি হ'ল মই বৰ্তমান কাম কৰি আছোঁ চেম্পল ডেটাবেজৰ ভিতৰত ঠিক আছে আৰু ইয়াৰ ভিতৰত আপুনি যদি চাব খোজে টেবুল কিবা আছেনে নাই তো তাৰ কাৰণে চাবৰ কাৰণে আমাৰ কামাণ্ডটো হ'ল শ্ব' টেবুলছ চিম্পল কামাণ্ড একেবাৰে টেবুলছ একো নাই এমটি হৈ আছে তো এতিয়া শিকিম আমি কেনেকৈ টেবুল ক্ৰিয়েট কৰিব লাগে তো টেবুল ক্ৰিয়েট কৰাৰ কাৰণে কামাণ্ড একেবাৰে চিম্পল হয় আপুনি লিখি দিয়ক ক্ৰিয়েট টেবুল নেম এখন দিয়ক মই টেবুল নেম কি দিওঁ ছাপ'জ কি দিওঁ আৰু এতিয়া টেবুল নেম ছাপ'জ ষ্টুডেণ্টছ মানে বায়'ডাটা টাইপ বনাম আৰু এনে অলপ উল্টা দামী ইনফৰমেশ্যন দিম ষ্টুডেণ্টছ ঠিক আছে মই এইটো ষ্টুডেণ্টছ বনালোঁ আল্টিমেটলি ইয়াতে মই কৈছিলোঁ যে আপোনাৰ এইটো এটা ষ্ট্ৰাকচাৰ ডেটাবেছ হয় ইয়াতে ৰিলেশ্যনেল ডেটাবেছ মেনেজমেণ্ট চিষ্টেম বুলি কয় যিহেতু ৰিলেশ্যন ইয়াতে মানে থাকিব লাগিব ৰিলেশ্যন মানে কি টেবুলক টেকনিকেল লেংগুৱেজত কয় ৰিলেশ্যন আল্টিমেটলি মই এটা ৰিলেশ্যন বনাব লাগিব তো চাওক এতিয়া ৰিলেশ্যন বনাবৰ কাৰণে মই লিখিব লাগিব মানে টেবুল বনাবৰ কাৰণে মই লিখিব লাগিব একজেক্টলি টেবুল আৰু ৰিলেশ্যন আপুনি ইণ্টাৰচেঞ্জলি ইউজ কৰিব পাৰে মানে একজেক্টলি মিনিংটো ছেমে হয় তো যেনেকৈ টেবুলত প্ৰথমতে মানে একেবাৰে ওপৰৰ ফিল্ডত কি থাকে কিছুমান কলমৰ হেড থাকে নেম থাকে তো সেই নেমবিলাক আমি ডিফাইন কৰিব লাগিব কি হেড থাকিব মানে ছাপ'জ আমি এটা লৈ ল'লোঁ ৰোল নাম্বাৰ ঠিক আছে ৰোল লং এটা হেড লৈ ল'লোঁ যাক মই ইণ্টিজাৰ বুলি ডিফাইন কৰি ল'লোঁ আৰু ইণ্টিজাৰ মই এটা চাইজো ডিফাইন কৰি দিব ছাপ'জ 2 মানে কি দুটা ডিজিট ল'ব মানে মেক্সিমাম 99 হ'ব পাৰিব আৰু মিনিমাম 0 তো 0 মানে একচুৱেলি দামী এইটো 1ৰ পৰা ধৰিব আৰু আমি 1ৰ পৰা 99লৈ ৰোল নাম্বাৰ আমি লিখিব পাৰিম ইয়াতে নেক্সট আমি এটা লৈ লওঁ নেমত থাকিব কেৰেক্টাৰ মানে আলফা নিউমেৰিক কি গতিকে এইটো লিখিম ভেৰকেয়াৰৰ মানে ডেটা টাইপ হয় এইবিলাক একজেক্টলি কি টাইপৰ ডেটা আপুনি একচুৱেলি সেই ভেৰিয়েবলটোৰ এগেইনষ্টত ছেভ কৰিব মানে সেই ফিল্ডটোত আপুনি কি ডেটা ৰাখিব এই কলম এটা বনি যাব সেই কলমটোত আপুনি কি ডেটা ৰাখিব একচুৱেলিটো এক্সেল শ্বীট টাইপৰ হয় মই এক্সেল শ্বীট এখন অ'পেন কৰি দেখাই দিছোঁ যদি ইয়াতে আছে ছাপ'জ এক্সেলত যেনেকৈ মানে হেডবিলাক লিখোঁ আমি ঠিক তেনেকৈ আমি ইয়াতে বনাম একচুৱেলি এইটো কেনেকৈ মই দেখাই দিছোঁ ছাপ'জ যেনেকৈ আমি ইয়াতে লিখোঁ ছাপ'জ ৰোল নং ঠিক আছে ইয়াতে লিখোঁ নেম তেনেকৈ মানে এইকেইটা হেড হয় ইয়াৰ ভিতৰত এইকেইটা মেইন কলম হয় এইকেইটাৰ এটা ফিক্স টাইপ থাকিব আমি টাইপটো ইয়াত চাই ল'ব পাৰোঁ যে জেনেৰেল আছে টেক্সট আছে এনেকৈ টাইপ আছে নে তো ঠিক তেনেকৈ তাতো আমি একচুৱেলি ডিফাইন কৰিব লাগিব কি টাইপৰ এই কলমটো হ'ব আৰু এইবিলাকত ইনফৰমেশ্যন দি দিম য'ত আমি ইনচাৰ্ট কমাণ্ড ইউজ কৰি ইয়াতে ডাটা এণ্ট্ৰি কৰিম এইখিনি হয় বেছিক ঠিক এনেকুৱা টাইপে বনিব আমাৰ একচুৱেলি অৰিজিনেল ডেটাবেছটো তো চাওক এতিয়া ইয়াতে আমি লিখি দিম প্ৰথমতে ৰোল নাম্বাৰটো হৈ গ'ল নেম ভাৰ্কেয়াৰ ইয়াতে মেক্সিমাম লেটাৰ ল'ব মানে আমি মেক্সিমাম আমি 30টা কেৰেক্টাৰৰ লেন্থৰ নেম দিব পাৰিম তাৰপাছত ছাপ'জ মই ইয়াতে মাৰ্কো এণ্ট্ৰি কৰি দেখাই দিওঁ মাৰ্ক ছাপ'জ আপুনি লিখে ইংলিছ ঠিক আছে ইংলিছ ছাপ'জ এইটো ইংলিছত মই ইন কৰি দিম বেছি মই এইটো কণ্ডিশ্যন লগা নাথাকোঁ কিন্তু ফাৰ্ষ্ট ভেৰকেয়াৰৰ লগত আপুনি যদি চাইজটো নিদিয়ে তেনেহ'লে একচেপ্ট নকৰিব বাকী ইণ্ট হওক বা আপোনাৰ বিগ ইণ্ট হওক ডেচিমেল হওক সেইবিলাকত আপুনি চাইজটো নিদিলেও কথা নাই মানে এক্সট্ৰাকৈ চাইজৰ পেৰামিটাৰটো নালাগে ইয়াতে মই ইংলিছ আৰু এছামিজ লিখি দিওঁ মানে অকণমান অপাৰেশ্যন শিকিম তাৰ কাৰণে মই এই দুটা লিখি লৈছোঁ বুজাম বাৰু কেনেকৈ কি কৰিম এইটো হৈ গ'ল তো আমাৰ কি ফিল্ড হ'ল ৰোল নাম্বাৰ হ'ল নেম হ'ল ইংলিছ হ'ল আৰু
Assamese আৰু এটা আছে মোবাইল বুলি এটা লৈ লওঁ ঠিক আছে মোবাইল নাম্বাৰটো দিম এইটো মই ইয়াত কিন্তু আপুনি ইন কৰিব নোৱাৰে ইনটত মানে 10টা ডিজিটৰ নাম্বাৰ নাহিব আহিলে মানে 2 সামথিং কিবা আহে আমাক তো 9 হ'ব পাৰে মোবাইল নাম্বাৰ গতিকে এইটো লিখিব লাগিব বিগ ইন্ট ঠিক আছে আলটিমেটলি নাম্বাৰ হিচাপে একচেপ্ট কৰিব বিগ ইন্ট তো এইখিনি লিখিলে লিখি আপুনি জাস্ট ব্ৰেকেটটো ক্লোজ কৰিলে এইটো ব্ৰেকেট ক্লোজ কৰিলে ইয়াৰে এইটো ব্ৰেকেট ইয়াতে ক্লোজ কৰিলো প্লাস সেমিকলন দিলো এন্টাৰ দবালো লগে মোৰ ডেটাবেস মোৰ কি টেবল ক্ৰিয়েট হৈ গ'ল এতিয়া মই যদি চাব খুজো ডেফিনেশন মানে কি ডেসক্ৰিপশন মানে একচুয়ালি ডেফিনেশনটো কি আছে মোৰ টেবুলৰ মানে কোনটো ফিল্ডে কি ডেটা টাইপৰ আছে গোটেই ডেফিনেশন মই চাব পাৰিম ইয়াত লিখিব ডেসক্ৰাইব আৰু টেবুলৰ নেমটো দি দিও সাপোজ স্টুডেন্টস এন্টাৰ সৰি এস নহয় এস তো নাই স্টুডেন্ট तो सर कहते रोल नंबर से int to name varchar तर से इंग्लिश int null value accept কৰিব এটকা প্ৰাইমাৰী কিবা ফৰেন কি নাই ডিফল্ট null এন্ট্ৰি হ'ব যদি মই একো যদি এন্ট্ৰি নকৰো সাপোজ মই roll number আৰু নেমত এন্ট্ৰি কৰিছো কিবা ডেটা আৰু এন্টাৰ দবাই দিছো লগে লগে মোৰ এইটো ভ্যালু দুটা লৈ ল'ব আৰু বাকিখিনি null হৈ থাকিব বাই ডিফল্ট null হ'ব মানে আৰু মই আপোনাৰ কি একো দিয়া নাই যদি প্ৰাইমাৰী কি দি দিও তেনহলে ইয়াতে null নহয় এটো নো হৈ যাব আৰু মই এবিলাক যদি nullটো যদি নো কৰি দিও তেতিয়া হলে এটো কেতে মই এমটি ৰাখিব নোৱাৰিম যেতিয়া মই ডেটা এন্ট্ৰি কৰিম তেতিয়া এইকেইটা ফিল্ড যদি কিবা কাৰণত মই যদি ডেটা যদি এন্ট্ৰি কৰি পাহৰি যদি যাও তেতিয়া মোক লগে লগে এৰৰ দেখাব ঠিক আছে এটা এখানে ইয়েস আছে কিন্তু আমি null দিলেও null accept কৰি ল'ব এটা বৰ্তমান তো মই পিছৰ লাহে ডিসক্ৰাইব কৰি আছো একচুয়ালি কেনেকৈ কি হয় এতিয়া আমি ইজিলি আমি শিকিলো ক্লাস মানে কি টেবল ক্ৰিয়েট কৰাটো বৰ্তমান শিকিলো আমি চাইলো ডেফিনেশনটো কেনেকৈ চাব লাগে আমি ডিসক্ৰাইব নিলিখি সিম্পলি যদি লিখি দিয়ে DESC তেতিয়াও কাম কৰিব স্টুডেন্ট চাও এনেকৈ কাম কৰিব সো এইখিনি আমি শিকিলো এতিয়া কেনেকৈ মানে টেবল ক্ৰিয়েট কৰিব পাৰি ঠিক আছে তো এতিয়া আমি শিকিম সাপোজ আপুনি এখন টেবল বনালে ঠিক আছে এখন টেবল বনালে ইয়াত সাপোজ আপোনাৰ ফিল্ড কি আছে ফিল্ড আছে আপোনাৰ roll number name english assamese মোবাইল আচ্ছা ইয়াত আমি ডেটা আইটা এন্ট্ৰি কৰিছা আৰু মানে গোটেইটা ফিল্ডৰ কেনেকৈ ডেটা এন্ট্ৰি হ'ব দেখাই আছো তাত লিখিব লাগিব ইনসাৰ্ট ইনটু টেবুলখনৰ নাম কি কোনখন টেবুলত আমি ইনসাৰ্ট হ'ব কাৰণ এটা ডেটাবেজত বহুত কিখন টেবুল থাকিব পাৰে ঠিক আছে বহুত লিমিট নাই বহুত টেবুল থাকিব পাৰে তো তাৰ কোনখন টেবুলত আপুনি ডেটা এন্ট্ৰি কৰিব এটো ডিফাইন কৰিব লাগিব তো মই সাপোজ এটা এখনে টেবুল আছে আৰু টেবুলখনৰ নেম হল স্টুডেন্ট যদি মই বেলেগ টেবুল থাকিলে বেলেগ নেম দিব পাৰিলো হয় নিজৰ মতে তো এটা স্টুডেন্ট দিলো লিখি দিলো মই ইয়াতে স্টুডেন্ট কি ফিল্ডত মই ভৰাম সাপোজ কি ডেটা ভৰাম সাপোজ মই ভৰাম roll number ভৰাম না গোটেইটাতে ভৰাম আৰু ডেটা এন্ট্ৰি কৰিম পিছত নেম আৰু ইয়াতে যদি মই নভৰাও তেনে null value আহি যাব সাপোজ ইংলিশ দেখাই আছো মই এক্সাম্পলটো কৈ আছো কেনেকৈ কি হ'ব প্ৰ্যাকটিক্যালি চালে বুজি যাব এনে মই কিটা আপুনি বুজি পাব গতিকে চাইৰক ইংলিশ তাৰ পাছত আছে মোবাইল নাম্বাৰটো মই এন্ট্ৰি কৰি তাৰ পাছত এটো এন্টাৰ কৰি দিম যেতিয়ালে মই সেমিকলন দিও তেতিয়ালে মোৰ কোৱেৰিটো কমপ্লিট নহব ঠিক আছে তো মই জাস্ট মানে দেখাত অলপ ইজি হ'ব কাৰণে মই এন্টাৰ মাৰিছো আপুনি এন্টাৰ নামাৰি চিৰিয়েল লিখি যাব পাৰে দুটা লাইনত আহিব মানে দেখাত অলপ মানে কি আৰু জবৰাত লগাব তো এটা চাও দিয়া নেক্সট কি কৰিম ভ্যালুজ কি লিখিম roll number মই দিলো 1 তাৰ পাছত আছে নেম আপোনাৰটো ভাৰ্কিয়াৰ আছিল ভাৰ্কিয়াৰত সদায় আপুনি ডাবল কোটেশন দিও আন্ডাৰ ভিতৰত লিখিব লাগিব ভাৰ্কিয়াৰত মোৰ নামে লিখিম অবভিয়াসলি কাৰণ এটো মই বনাই আছো আপোনাক দেখাই আছো মই কষ্ট ঠিক নহয় আৰু মোৰ নিজৰো ভাল লাগে কৰি এইবিলাক তো এটো লিখিলো পিছত ইংলিশৰ মাৰ্ক দিব লাগিব সাপোজ মই ইংলিশৰ মাৰ্ক দিলো নিজৰ মাৰ্কটো বেছি দিম বাৰু এতিয়া এই চান্স আৰু অসমীয়াটো এতিয়া বহুত সংকট আছে গতিকে 99 তো এতিয়া মোবাইল নাম্বাৰটো মই এটা নাম্বাৰ দি দিলো 10টা হৈছে নে বেছি হ'ল 1 2 3 4 5 6 7 8 9 10 ওকে এটো মোৰ অৰিজিনাল নাম্বাৰ নহয় ফেক নাম্বাৰ হয় গতিকে ডায়াল কৰিব চেষ্টা নকৰিব এইখিনি দিলে দি কাৰণে কৰি দিলে এন্টাৰ লগে মোৰ ডেটা এন্ট্ৰি হৈ গ'ল আৰু মই চাব কাৰণে টেবুলখনত কি ভ্যালু সোমাল চাব কাৰণে আমি লিখি দিয়ক select star from ইয়াতে আপুনি কি লিখিব লাগিব এতিয়া from table name কোনখন টেবুলৰ ডেটা চাব খুজিছে তো মই চাব খুজিছো স্টুডেন্টৰ এন্টাৰ দবাই দিম লগে চাবটো এন্ট্ৰি হৈছে
roll number name English mark কিমান এইটা মোৰ এখন টেবুল মোৰ ক্ৰিয়েট হৈ গ'ল টেবুলৰ প্ৰথম ডেটা এন্ট্ৰি হৈ গ'ল এতিয়া মই শিকাম কেনেকৈ আপুনি একেলগে মাল্টিপল ডেটা এন্ট্ৰি কৰিব পাৰে গতিকে আপুনি বাৰে বাৰে ইনসাৰ্ট লিখি থাকিব নালাগে আপুনি এবাৰ লিখক আৰু মানে কি ডেটাবিলাক লিখি দিয়ক তাৰপিছত মানে বহুতটা মাল্টিপল ডেটা লগত এন্ট্ৰি কৰিব পাৰে তাৰ কাৰণে প্ৰথম লিখাটো সেম থাকিব লিখিব লাগিব ইনসাৰ্ট ইনটু কোনখন টেবুলত থব ষ্টুডেণ্টত ওকে ষ্টুডেণ্টত থব কি থব সাপোজ ৰোল নাম্বাৰটো ৰাখিম ৰোল নং ঠিক আছে তাৰ পাছত মই সাপোজ নেক্সট ৰাখি এটা ডিফাইন কৰি দিব পাৰি কোনকেইটা এন্ট্ৰি কৰিব বিচাৰে সাপোজ নেমটো ৰাখিম বাৰু পিছত মই ইংলিছটো মই একচুৱেলি এন্ট্ৰি কৰিম তাৰপিছত অসমীয়াটো এৰিব নোৱাৰে Assamese লিখিম তাৰ পাছত মই মোবাইল নম্বৰ সাপোজ এবাৰ এন্ট্ৰি নকৰো আৰু সাম ই নাল ভ্যালু লয় নে নলয় বাই ডিফল্ট তো মই এন্ট্ৰি কৰি দিম আৰু লগে লগে মই ভ্যালুজ ঠিক আছে এবাৰ মই মাল্টিপল শিকাম দেই মাল্টিপল কেনেকৈ এন্ট্ৰি কৰিব পাৰি ভ্যালুজ লিখিব পিছত লিখিব 1 তাৰ পিছত লিখিব নেম সাপোজ নেম কি দিও মাৰ নাম দিও নিদিমা বৰ্মন ওকে তাৰ পাছত আহিলে আপোনাৰ ইংলিছৰ মাৰ্ক কিবা এটা দি দিয়ক আৰু ইয়াতে বেলেগ নাই এইখিনি ফিল্ড আছিল গতিকে এইটো ক্লোজ কৰি দিয়ক আৰু যেটো মই মাল্টিপল ৰেকৰ্ড ভৰাম বুলি কৈছো গতিকে মই ইয়াতে কমপ্লিট নকৰো কমা দি এন্টাৰ কৰিম ইয়াতে আপুনি মোবাইল নাম্বাৰটো যদি ইয়াতে দি দিলে হয় তেতিয়া মই ইয়াতে মোবাইল নাম্বাৰটো লিখিব লাগিল হয় ঠিক আছে কিন্তু মই চাব গৈছো এটো নাল ভ্যালু লয় নে নলয় ইয়াতে নাল আহিব নে নাই তাকে চাব কাৰণে মই আপোনাক এটো লোৱা নাই ইয়াতে ঠিক আছে আৰু মই এটাৰ কাৰণে হৈ গ'ল এটা ৰেকৰ্ড কৰিলে আপুনি ইয়াতে সেমিকলন দিলে হ'ল কিন্তু মই সেমিকলন নিদিও কাৰণ শিকাই আছো মাল্টিপল কেনেকৈ ৰো ইনসাৰ্ট কৰিব পাৰে এটা সিঙ্গল কমান্ডত যেতিয়ালে মই সেমিকলন নিদিও তেতিয়ালে মই কোৱেৰিটো কমপ্লিট নহব তো নেক্সট মই কি কৰিম কমা দি ইয়াতে লিখিম ৰোল নম্বৰ অপচন ৰোল নম্বৰ 2 নহয় 1 ডাবল হৈ গ'ল মোৰ ঠিক আছে 2 হ'ব লাগিছিল ওকে নো প্ৰবলেম পিছত মই আপডেট কৰি ল'ম মডিফাই কৰি ল'ম এই চেন্সত আপুনি শিকিও ল'ব কেনেকৈ মডিফাই কৰিব লাগে তো চাওক এতিয়া নেক্সট মই কি কৰিম সাপোজ এবাৰ মই ৰোল নম্বৰ 3 কৰি লওঁ আৰু নেম এটা দি দিম সাপোজ ৰাজু কলিতা ওকে তাৰপাছত ইয়াক মই মাৰ্ক দিলো সাপোজ 7990 ওকে এইখিনি হ'ল আকৌ আপুনি কমা দি এনেকৈ এন্ট্ৰি কৰিব পাৰে ঠিক আছে আকৌ নেক্সট ভ্যালু দিব 4 তেনেকৈ আনগিনত মানে আপোনাৰ যিমান বিচাৰে তেনেকৈ এন্ট্ৰি কৰিব পাৰে সাপোজ প্ৰণৱ বড়ো ওকে ইয়াতে লিখি দিয়ক আপুনি মাৰ্ক এনেকৈ যিকোনো মাৰ্ক দিয়ে দি দিব পাৰে আৰু ঠিক আছে সেমিকলন দিয়ক আৰু এন্টাৰ দবাই দিয়ক লগে আপোনাৰ ডেটা এন্ট্ৰি হৈ গ'ল চাওক ইয়াতে তিনটা ৰেকৰ্ড হৈ গ'ল এফেক্টেড ঠিক আছে তিনটা এফেক্টেড হৈ গ'ল তুমি চাব কাৰণে কি কৰিম সিলেক্ট ষ্টাৰ ফ্ৰম ষ্টুডেণ্ট ওকে এন্টাৰ কৰিম তো চাওক ইয়াতে ঠিকে সোমাইছে নেম ঠিকে সোমাইছে এইটো ইংলিছ ঠিকে সোমাইছে এইটো আৰু ইয়াতে মই কৈছিলোঁ মোৰ মোবাইল নাম্বাৰটো যিহেতু ইয়াতে এন্ট্ৰি কৰা নাই গতিকে সি লৈ ল'ব বাই ডিফল্ট নাল আৰু এইটো 1 to 1 হৈ আছে ডাবল কাৰণ ইয়াতে মই ডাবল ফুলতে 2 জাগাত 1 দি দিলো এইটো ডাবল হৈ গৈছে আৰু এইটো মই প্ৰাইমাৰী কি বুলি ডিফাইন কৰা নাই তাৰ কাৰণে মই ৰোল নাম্বাৰটো 1 দুটা সেম ডুপ্লিকেট লৈছে কিন্তু যদি মই এইটো ৰোল নাম্বাৰটো যদি মই প্ৰাইমাৰী কি কৰি যদি দিও তেতিয়াহ'লে মই এনেকৈ সেম ৰোল নাম্বাৰ দুটা দিব নোৱাৰো লগে লগে মোৰ এৰৰ মেছেজ আহি গ'ল হয় আৰু প্ৰাইমাৰী কি আৰু ফৰেন কি ৰিলেশ্যন মই প্ৰেক্টিকেলি লাষ্টত দেখাই দিম এক্সাম্পলৰ সহায়ত ঠিক আছে এক্স্যাক্টলি কেনেকৈ দুয়োটা ৰিলেটেড হয় গতিকে আপোনাৰ প্ৰথমতে কনফিউজন নকৰো প্ৰথমতে জাস্ট নৰ্মেল অপাৰেশ্যনবিলাক আগতে মই ক্লিয়াৰ কৰি দিম আপোনাৰ তো চাওক এতিয়া প্ৰবলেমটো হ'ল যে মোৰ ইয়াতে এইটো 1 হৈ গ'ল মই আপডেট কৰিব লাগে মানে মই এইটো একচুৱেলি ৰেকৰ্ডটো চেঞ্জ কৰি 2 কৰিব লাগে তো কেনেকৈ কৰিম মই তো আপুনি লিখি দিব লাগিব আপডেট কোনখন টেবুল কৰিব ষ্টুডেণ্ট কাৰণ মই ভাবি লৈছো এটা ডেটাবেজত বহুতকেইখন টেবুল থাকিব পাৰে আৰু আপুনি প্ৰত্যেকখন টেবুল যিখনৰ আপুনি আপডেট কৰিব বা কিবা ইনচাৰ্ট কৰিব ডিলিট কৰিব আপুনি টেবুলখন স্পেসিফাই কৰি দিব লাগিব তো মই লিখিলো ষ্টুডেণ্ট ঠিক আছে ষ্টুডেণ্ট লিখি মই এবাৰ নেক্সট কি কৰিম সেট কৰিম ৰোল নং ইকুৱেল কিমান হ'ব লাগে 2 হ'ব লাগে
অকল এইখিনি লিখি যদি মই এন্ট্ৰি এন্টাৰ কৰি দিওঁ মোৰ কি হ'ব গোটেই যিমান ৰোল নম্বৰ আছে গোটেই হৈ যাব 2 কাৰণ ইয়াতে মই কন্ডিশন দিয়া নাই আৰু মই এইটো ফুল মই জানি শুনি আপোনাক কৰাই দেখাই দিম যাতে আপোনাৰ কনফিউজন ক্লিয়াৰ হৈ যায় তো মই কৈ দিম এন্টাৰ লগে লগে সাইট আৰু এফেক্টেড আৰু যদি মই এটা ৰিজাল্টটো যদি চাও ইয়াত গোটেই কেইটা ৰো হৈ গৈছে 2 সৰি মই কমন মিস্টেক বহুত কৰো গতিকে প্ৰবলেম আৰু 2 হৈ গৈছে কিন্তু মোৰ কি হ'ব লাগিছিল বিজয় বৰ্মনটো 1 বাকি কিটা সেম থাকিব লাগিছিল মাত্ৰ নীলিমা বৰ্মনটো 2 হ'ব লাগিছিল তো ফুল কৈ দিলো তো এতিয়া মই হি কাম কেনেকৈ আপুনি পাৰ্টিকুলাৰ সিলেক্টেড ৰো বিলাকৰ আপুনি ডেটা মডিফাই কৰিব পাৰে তো তাৰ কাৰণে লিখি দিয়ক সেম কমান্ড আপডেট student okay update student ঠিক আছে set roll name equal প্ৰথমতে মোৰটো চেঞ্জ কৰি মোৰ 2 আছে 1 কৰি লম আৰু ইয়াত লিখিব লাগিব এটা ফিল্টাৰ ইউজ কৰিব লাগিব যত মই where থৰি ফিল্টাৰটো ইউজ কৰিম where name equal যদি বিজয় বৰ্মন হয় বিজয় বৰ্মন যদি হয় তেতিয়াহে এইটো 1 হ'ব নহলে নহব এন্টাৰ কৰি দিম এইটো চাই লম অকল প্ৰথম ৰেকৰ্ডটো মাত্ৰ চেঞ্জ হ'ব যত মোৰ নামটো মাত্ৰ 1 আহিব বাকি বিলাক সৰি সো নহয় কিবা কৰিছো select star from আৰু আপুনি কোডিং বিলাক প্ৰথমতে কিন্তু মানে এনেকে আগা পিছাকে এনেকে লিখিব ঠিক আছে প্ৰথমতে আপুনি নিজে টাইপ কৰি লিখিব তেতিয়াহে আপোনাৰ স্পীডটো আহিব আৰু কোডিং বিলাক মানে কি স্কোয়াৰ বিলাক মনত থাকিব একচুৱেলি কমান্ডটো মনত থাকিব তো চাওক এতিয়া এটো বিজয়টো চেঞ্জ হৈ গ'ল তো নেক্সট তো মই চেক তেনেকৈ কৰিম আপডেট লিখিম টেব কি আছিলে ষ্টুডেন্ট পিছৰ আৰু কি কৰিম সেট কৰিম কি সেট কৰিম ৰোল নম্বৰটো সেট কৰিম ৰোল নম্বৰ কিমান কৰিম 3 কৰিম কেতিয়া কৰিম যেতিয়া নেম ইকুৱেল ৰাজু কলিতা হয় ৰাজু কলিতা যেতিয়া হয় তেতিয়া চেঞ্জ হ'ব আৰু এইটো হৈ যাব 3 আৰু 4ত কি হ'ব এইটো 4 হ'ব কেতিয়া যেতিয়া নেমটো হ'ব প্ৰণৱ বড়ো আৰু এতিয়া মই কৰিম select star from student চাই লওক চেঞ্জ হৈ গৈছে তো এনেকৈ চেঞ্জ কৰিব পাৰে তেনেকৈ আপুনি মোবাইল নম্বৰ সেট কৰিব পাৰে তো তাৰ কাৰণে আপুনি সেম কমান্ড লিখিব লাগিব update student set কি সেট কৰিম মোবাইল ইকুৱেল কিবা নাম্বাৰটো যেটা 1 2 3 4 5 6 7 8 9 10 ইমান where যদি মই এন্টাৰ দাবাতে গোটেইটা মোবাইল নম্বৰ এইটো হৈ যাব ফিল্টাৰটো ইউজ কৰি where নীলিমা বৰ্মন bracket name equal নীলিমা বৰ্মন চেৰিবল কিন্তু মই যেটো তৰিকাত কৰিছো এটো মোক ক'ব সবে আপোনালোকে মূৰ্খ বুলি কিয় বুজি পাইছেনে কিয় মোক হ'ব কাৰণ মই নেমটো কিয় লৈছো নেমটো তো বহুত লম্বা হয় মই নেমটো নলে তো ৰোল নম্বৰটো ফিল্টাৰ কৰিব পাৰো বুজা নাই চাওক এতিয়া মই সাপোজ আপোনাৰ কি কয় সেকেন্ড টু ৰাজু কলিতাৰ মোবাইল নম্বৰ চেঞ্জ কৰিম কেনে কৰিম আপডেট মই যেটো শৰ্ট হয় যেটো ইউনিক হয় মই টু লোৱাটো বেছি ইজি হৈ যাব ন ষ্টুডেন্ট ঠিক আছে আৰু ইয়াতে মই লিখিম সেট মোবাইলে লম বাৰু মোবাইলত কি চেঞ্জ কৰিম মই 1 2 3 4 5 6 7 8 9 10 দামি মোবাইলে নাম্বাৰটো বিলাক ডাইল নকৰিব আৰু এটো হৈ গ'ল তাৰপিছত ইয়াতে মই কৈ দিম where কিন্তু ইয়াতে মই এবাৰ চালুগিৰি কৰি ৰোল নং কাৰণ এটা শৰ্ট হয় আৰু ৰোল নম্বৰ 3 মই গোটেই নামটো লিখি ৰাখিব নালাগে আৰু এটোৰ ৰিজাল্ট ধুনীয়াকৈ ঠিকে আহিব বোৰ খাইছে নেকি বাৰু মই কথা শুনি বোৰটো পোৱা নাই
তো চাওক এইখিনি হৈ গ'ল আৰু লাষ্টৰ এটা ৰাখি গ'লে এইটো নহয় কিয় আৰু বিধান মাৰি থৈ দিওঁ আৰু এইটোৰ ন এইটো মই ৰোল এটা মোবাইল নাম্বাৰ দুটা চেঞ্জ কৰি দিলোঁ কিবা এটা মানে এইটো চেঞ্জ কৰি দিলোঁ ইয়াতে আহি গ'লোঁ ইয়াতে আহি কৰি দিলোঁ 4 লগে লগে হৈ গ'ল চেঞ্জ গোটেই ছেট হৈ গ'ল এইখিনিলৈ আমি শিকিলোঁ ঠিক আছে আপডেট কৰা ইনচাৰ্ট কৰা আমি শিকি গ'লোঁ কেনেকৈ কৰিব লাগে কেনেকৈ কৰিব নালাগে তো এতিয়া ছাপ'জ এইটো হ'ল আপুনি টেবুলখন বনাই ল'লে কিন্তু তাৰ পাছত আপোনাক কোনোবাই ক'লে যে মাজত এটা কম্পিউটাৰ বুলি ছাবজেক্ট লাগে ইংলিছ আৰু এছামিছৰ মাজত বা আপুনি ধৰি লওক লাষ্টত এটা ৰিমাৰ্কছ বুলি কলম লাগে ঠিক আছে আপোনাৰ ৰিমাৰ্কছটো শিকি লওঁ লাষ্টত এটা কলম লাগে ৰিমাৰ্কছ যিটো আমি প্ৰথমতে বনাব পাহৰি গ'ল পিছত লগা হ'ল তো কেনেকৈ পচিবল সেইটো কৰা তো তাৰ কাৰণে আপুনি কি কৰিব লাগিব টেবুলৰ ষ্ট্ৰাকচাৰটো চেঞ্জ কৰিব লাগিব তো কেনেকৈ কৰিব সেইটো হ'ল অল্টাৰ টেবুল ঠিক আছে অল্টাৰ টেবুল আৰু টেবুলখনৰ নাম কি ষ্টুডেণ্ট টেবুলখনৰ নাম হ'ল ষ্টুডেণ্ট আৰু ইয়াতে আপুনি কি কৰিব এড কৰিব এটা কলম এড কৰিব যাৰ নাম হ'ল ৰিমাৰ্কছ ঠিক আছে আৰু ইয়াৰে আপোনাৰ কি হ'ব টাইপটো ভাৰ্কেৰ হ'ব আৰু ইয়াৰ লিমিট হ'ব সাপোজ 60 এই 60টা লেটাৰ আপুনি লিখিব পাৰিব এণ্টাৰ দবাই দিয়ক চাই লওক হৈ গ'ল এফেক্টেড এতিয়া আপুনি যেতিয়া চাই লৈ সিলেক্ট ষ্টাৰ ফ্ৰম ষ্টুডেণ্ট এতিয়া কি হ'ব মোবাইলৰ পিছত আৰু এটা কলম এড হ'ব য'ত বৰ্তমান নাল ভেলু থাকিব কাৰণ আমি তাৰ একো এন্ট্ৰি কৰা নাই আৰু ৰিমাৰ্কছ বুলি আহিব চাওক আহি গ'ল নাল ভেলু আহি গ'ল কাৰণ আমি একো এই ৰিজাল্ট ৰখা নাই আৰু প্লাছ আপোনাৰ এইটো আহিছে ৰিমাৰ্কছ বুলি ঠিক আছে ওকে তো সাপোজ আপোনাক এইটো নালাগে আপুনি ডিলিট কৰিব খুজিছে ডিলিট কৰোঁতে একেবাৰে চিম্পল লিখি দিব আপুনি অল্টাৰ টেবল ঠিক আছে তোমাৰ যিকোনো এইটো নালাগে যিটো নালাগে আপুনি জাষ্ট এনেকৈ ডিলিট কৰি দিব পাৰে কলম তাৰ কাৰণে টেবুলটো লৈ লওক টেবুলটো চিলেক্ট কৰি লওক ষ্টুডেণ্ট ঠিক আছে কি কৰিব আপুনি ড্ৰপ কৰিব কোনটো ড্ৰপ কৰিব ৰিমাৰ্কছ একেবাৰে চিম্পল কামবিলাক মোৰ লাজে লাগে আৰু এইবিলাক শিকাবৰ কাৰণে আপোনালোকে চাগে কিন্তু কমন মিষ্টেক নকৰিব অলপো যদি ভুল হয় তেতিয়াহ'লে কমাণ্ড এক্সিকিউট নহ'ব চাওক ডিলিট কৰি দিওঁ লগে লগে ডিলিট হৈ গ'ল সাপোজ আমাক এতিয়া কি হয় যেতিয়া আমি এইটো এড কৰোঁ কি হৈ আছে লাষ্টৰ ফালেহে এড হৈ আছে যদি আমাক ইয়াৰে কোনোবা তাৰ মাজত লাগে সাপোজ নেমৰ পিছত লাগে ইংলিছৰ পিছত লাগে বা মোবাইলৰ আগত লাগে তেতিয়া আমি কেনেকৈ এইটো কলম এটা এড কৰিব পাৰোঁ তো তাৰ কাৰণে একেবাৰে চিম্পল সাপোজ মই এছামিছৰ আগত বা ইংলিছৰ পিছত মই এড কৰিম এটা কলম তো সেইটো মই কেনেকৈ কৰিম একেবাৰে চিম্পল আপুনি লিখি দিয়ক অল্টাৰ টেবল ষ্টুডেণ্ট অল্টাৰ টেবল ষ্টুডেণ্ট হৈ গ'ল তাৰ পাছত এইটো চেম থাকিব এড সাপোজ কম্পিউটাৰ বুলি এটা ছাবজেক্ট খুলিম আৰু এইটোতো থাকিব ইন টাইপ হ'ব মাৰ্ক এণ্ট্ৰি কৰিম আৰু সাপোজ ইয়াতে এইটো কেতিয়া হ'ব আফটাৰ জাষ্ট কলম নামটো দি দিয়ক ইংলিছ এণ্টাৰ দবাই দিয়ক লগে লগে কি হৈ যাব সিলেক্ট ষ্টাৰ ফ্ৰম ষ্টুডেণ্ট চাই লওক এইটো চাওক ইংলিছ আৰু অসমীয়াৰ মাজত এইটো এটা কম্পিউটাৰ ছাবজেক্ট আহি গৈছে তো তেনেকৈ কৰিব পাৰে কিন্তু মোক এতিয়া নালাগে মই এইটো অল্টাৰ কৰি ডিলিট কৰি দিম জাষ্ট দেখাবৰ কাৰণেহে মই কৰিছিলোঁ অল্টাৰ টেবল ষ্টুডেণ্ট ড্ৰপ কৰিম কম্পিউটাৰ চিম্পল এতিয়া সাপোজ এনেকুৱা আছে যে প্ৰথমত লাগে সাপোজ আমি যদি লাষ্টত লাগে আমি একো লিখিব নালাগে জাষ্ট আপুনি এড কৰি দিয়ক আৰু মানে লিখি দিয়ক এইটো নামটো ফিল্ডৰ নামটো লগে লগে লাষ্টৰ ফালে কলমটো এড হৈ যাব আৰু আপোনাক যদি কোনোবা এটা পিছত লাগে আপুনি লিখি দিব লাগিব আফটাৰ সেই কলমটোৰ নেম যেনেকৈ মোক যদি ইয়াতে লাগে ইংলিছ আৰু যদি নেমৰ মাজত লাগে মই লিখিম আফটাৰ নেম ইয়াতে মই এইটো লিখি দিম কটেচনটো এইটো অল্টাৰ টেবল এইটো আফটাৰ নেম কৰি দিম মই এতিয়া ইয়াতে আহি যাব
ঠিক তেনেকৈ যদি আপোনাক প্ৰথমত লাগে ইয়াৰ আগততো একো নাই আফটাৰ দিবৰ কাৰণে তো আপুনি কি লিখিব লাগিব তো তেতিয়া আপুনি একদম চিম্পলি লিখিব লাগিব অল্টাৰ টেবল ষ্টুডেণ্ট ঠিক আছে ইয়াত লিখক এড আৰু ইয়াত আপুনি লিখি দিয়ক কি লিখিব কি এড কৰিব তাতে আইডি বুলি এড কৰিলে ঠিক আছে এইটো হ'ব ইন টাইপ হ'ব আৰু এইটো ক'ত থাকিব ফাৰ্ষ্ট পজিশ্যনত থাকিব আপুনি লগে লগে এইটো চিলেক্ট কৰি চাই লওক প্ৰথমতে আহিব তো তেনেকৈ কৰিব লাগিব কিন্তু মোক বৰ্তমান নালাগে গতিকে মই অল্টাৰ টেবল কৰিম ষ্টুডেণ্ট কৰিম তাৰ পাছত মই লগে লগে কি কৰিম ড্ৰপ কৰিম আইডি কলমটো ড্ৰপ কৰিম লগে লগে হৈ গ'ল তো ইয়াতে লিখি দিম চিলেক্ট ষ্টাৰ ফ্ৰম ষ্টুডেণ্ট হৈ গ'ল ডিলিট তো এনেকৈ একদম বহুত ইজিলি কৰিব পাৰে তো আপোনালোকে এতিয়া টেবুল মডিফায়াৰ কাম কৰোঁতে শিকি গ'ল ইনচাৰ্ট কৰা শিকি গ'ল তো নেক্সট কি শিকিব ছাপ'জ আপুনি এইটো যিটো মোবাইল আছে ছাপ'জ আপুনি কলম এটা ৰিনেম কৰিব খুজিছে ৰোল নাম্বাৰটো চেঞ্জ বেলেগ দিব খুজিছে নেমৰ জেগাত বেলেগ দিব খুজিছে যদি আপুনি চেঞ্জ কৰিব খুজিছে কেনেকৈ কৰিব ছাপ'জ মোবাইলটো মই চেঞ্জ কৰি দি দিম এতিয়া কণ্টেক্ট ঠিক আছে এইটো চেঞ্জ কৰি দিম কণ্টেক্ট তাৰ কাৰণে চেম কমাণ্ডে হয় অল্টাৰ লিখিব লাগিব অল্টাৰ লিখি আপুনি লিখি দিয়ক কি লিখিব টেবল কৈ থাকিব দেই মাজে মাজে পাহৰি যাওঁ মই টেবল পিছত লিখিব লাগিব ষ্টুডেণ্ট তাৰপাছত কি কৰিব চেঞ্জ কৰিব মোবাইল যিটো আছিলে আপোনাৰ মোবাইল কলমটো কৰিব লাগিব কণ্টেক্ট আৰু আপুনি কি দিব এইটোতো চেম কি হ'ব বিগিনতে ৰাখিব ডেটা টাইপ বিগিনতে হ'ব হৈ গ'ল এতিয়া আপুনি যদি চিলেক্ট ষ্টাৰ ফ্ৰম ষ্টুডেণ্ট কণ্টেক্ট হৈ গ'ল কিন্তু মনত ৰাখিব যেতিয়া আপুনি ইনচাৰ্ট কৰে আগতে লিখিছিলে মোবাইল মানে কি ইনচাৰ্ট ইনটু যেতিয়া এনেকৈ লিখিছিলে আৰু ইনচাৰ্ট ইনটু ষ্টুডেণ্ট ঠিক আছে ইনচাৰ্ট ইনটু ষ্টুডেণ্ট লিখি আপুনি যদি আগতে লিখিছিলে কি লিখিছিলে ইয়াত লিখিছিলে মোবাইল ঠিক আছে ইয়াতে লিখিছিলে মোবাইল তেতিয়া আপোনাৰ ইনচাৰ্ট হৈছিলে কিন্তু এইবাৰ আপুনি লিখিব লাগিব এইটো কণ্টেক্ট যিটো আপুনি লেটেষ্ট মডিফাই কৰিছে আগৰটো ৰিমুভ হৈ গ'ল এতিয়া আমি কণ্টেক্ট লিখিব লাগিব তো এইখিনি কমন চেন্স বুজি পাইছে চাগে তো ছাপ'জ আপুনি ডেটা যদি চেঞ্জ কৰিব বিচাৰে ছাপ'জ এইটোত মোৰ লিমিট কিমান আছিলে 30 আছিলে ন চাই লওক বা DESC ইয়াৰে মোৰ কেৰেক্টাৰ লিমিট কিমান আছিলে 30 আছিলে ছাপ'জ এইটো 30ৰ পৰা মই কৰিব লাগে 40 বা মই কৰিব লাগে এইটো ইণ্ট বা এইটো বেলেগ ডেটা টাইপ কৰিব লাগে তো এইটো কেনেকৈ কৰিব লাগে সেইটো বহুত ইজি আপুনি লিখি দিয়ক অল্টাৰ ইয়াত লিখি দিব অল্টাৰ ঠিক আছে তাৰপাছত লিখিব টেবল ঠিক আছে তাৰপাছত লিখিব টেবল নেম তাৰপাছত লিখিব মডিফাই তাৰপাছত লিখিব কলম নেমটো কি আছিলে আপোনাৰ কলম নেমটো আছিলে আপোনাৰ নেম এইবাৰ কি ভাৰ্চিয়াৰ কিমান কৰিব বিচাৰিছে ভাৰ্চিয়াৰ কিমান কৰিব বিচাৰিছে 50 এণ্টাৰ কৰি দিয়ক হৈ গ'ল মডিফাই DSD চাই লওক ষ্টুডেণ্ট কৰি দিয়ক ষ্টুডেণ্ট চাই লওক এইটো হৈ গ'ল 50 এইটো আপুনি যে লিখিছে এইটো কলম নিলিখিলেও কিন্তু এই কাম কৰিব ঠিক আছে এইটো কলম নিলিখিলেও কাম কৰিব যদি আপুনি অল্ড ভাৰ্চন ইউজ কৰা নাই 60 কৰি দিলোঁ চব কাম কৰিছে ন 60 হৈ গ'ল তেনেকৈ আৰু বহুত ইজি হয় আৰু বুজিছেনে নাই আৰু বহুত ইজি তো এইখিনি আমি শিকিলোঁ এতিয়ালৈ কেনেকৈ অল্টাৰ কৰিব লাগে অল্টাৰত চাগে আপোনাৰ কনফিউজন নাই আমি ৰিনেম কৰা শিকিলোঁ তাৰপাছত কেনেকৈ চেঞ্জ কৰিব লাগে ডেটা টাইপ সেইটো শিকিলোঁ কেনেকৈ এড কৰিব লাগে মানে গোটেইখিনি অপাৰেশ্যন আমি অল্টাৰত শিকি ল'লোঁ ঠিক আছে
তো নেক্সট ইনসাৰ্ট কৰা শিকিলোঁ এতিয়া আপডেট কৰা শিকিলোঁ আপডেট কৰি কণ্ডিশ্যন দি আপডেট কৰিব সেইটো শিকিলোঁ এতিয়া চাপ'জ আমি যদি ডিছপ্লে কৰিব লাগে চাপ'জ চিলেক্ট কমাণ্ডটো কি হ'ব এই ৰেকৰ্ডবিলাক ফেচ কৰিব মানে এই ৰেকৰ্ডবিলাক দেখাব আমাক ঠিক আছে ডেটাবেছৰ পৰা আৰু এইবিলাক যে আমি কমাণ্ড ইউজ কৰি আছোঁ অল্টাৰ কৰি আছোঁ এইবিলাক কি কৰিছোঁ এইটো মানে মেনেজ কৰি আছোঁ ন আমাৰ যিবিলাক ডেটা আছে এক্সুৱেল ডেটা আছে ডেটাবেছৰ টেবুলবিলাক এক্সুৱেলি ডেটা হয় ন এইবিলাক জাষ্ট মানে কিছুমান ৰ মেটেৰিয়েল টাইপৰ মানে ডেটা ইনফৰমেশ্যনেই হয় আৰু ইনফৰমেশ্যনবিলাক আমি কি এডিট কৰি আছোঁ ডিলিট কৰি আছোঁ চাই আছোঁ তো সেইবিলাক এটা কমাণ্ড ইউজ কৰি আছোঁ তো সেইটো এটা মেনেজমেণ্ট ছিষ্টেম ঠিক আছে মেনেজমেণ্ট ছিষ্টেমৰ থ্ৰুৰে আমি এক্সেছ কৰি আছোঁ মডিফাই কৰি আছোঁ আৰু সেই ডেটাবিলাক যিটো ইয়াতে আমাৰ যিটো আছে ডেটাবেছ চৰি ইয়াৰ চিলেক্টটো মোৰ আগতে আহি যায় চাওক এইবিলাক যে মোৰ টেবুল এইবিলাক যে মোৰ ডেটাবেছ যে আছে ইয়াৰ ভিতৰত কিছুমান বহুত টেবুল আছে ইনফৰমেশ্যন আছে তো এইবিলাক হ'ল মোৰ ডেটাবেছ ঠিক আছে আৰু এইটো টেবুলৰ ফৰ্মত আছে গতিকে মই এইটো RDB মানে ৰিলেশ্যনেল ডেটাবেছ ঠিক আছে আৰু এইবিলাক আমি এক্সেছ কৰিবৰ কাৰণে মডিফাই কৰিবৰ কাৰণে চাবৰ কাৰণে ষ্ট্ৰাকচাৰ চেঞ্জ কৰিবৰ কাৰণে যিবিলাক আমি কমাণ্ড ইউজ কৰি আছোঁ সেইটো হ'ল মোৰ DBMS ছিষ্টেম আৰু মই ডেটাবেছৰ ওপৰত মানে টেবুলৰ ওপৰত কমাণ্ডবিলাক ইউজ কৰি আছোঁ সেইকাৰণে মই এইটো হ'ল RDBMS ঠিক আছে তো সেইকাৰণে কয় MySQL RDBMS কাৰণ মই টেবুলত ইয়াতে তো চাওক চিলেক্ট কমাণ্ডত আমি কি কৰিব পাৰোঁ এতিয়া আমি কৰিম চিলেক্ট ষ্টাৰ ফ্ৰম ষ্টুডেণ্ট ঠিক আছে এইটো কৰি দিলে ষ্টাৰ কৰি দিয়াৰ লগে লগে এইটো ৱাইল্ড কাৰ্ড কেৰেক্টাৰ বুলি কয় তো ষ্টাৰ কৰি দিয়াৰ লগে লগে মোৰ গোটেই টেবুলৰ ইনফৰমেশ্যন মানে যিমান ডেটা আছিল গোটেই দেখাই দিব কিন্তু এটা মানে কণ্ডিশ্যন ৱাইজো মই চাব পাৰোঁ কণ্ডিশ্যন বুলি নহয় আৰু চাপ'জ মই চিলেক্ট কৰিলোঁ চাপ'জ অকল মোক মোবাইল নাম্বাৰখিনি চাব বিচাৰোঁ এই ডেটা মানে টেবুলটো ঠিক আছে তো চিলেক্ট কৰিম মই আৰু কৰিম মোবাইল মানে মোবাইল নহয় বা কণ্টেক্ট আগতে মোবাইল আছিলে এতিয়া কণ্টেক্ট মোবাইল দেখিলে আৰু দেখাব কণ্টেক্ট ফ্ৰম ক'ৰ পৰা ষ্টুডেণ্টৰ পৰা তো এটা মোৰ কণ্টেক্ট নাম্বাৰবিলাক গোটেই দেখাই দিছে ঠিক আছে তো তেনেকৈ আপুনি যদি দুটা ফিল্ডত যদি ৰেকৰ্ড চাব খোজে আপুনি লিখি দিয়ক এতিয়া কণ্টেক্ট প্ৰথমতে চাম তাৰপাছত নেম চাম অ'কে সেইটো হৈ যাব ঠিক আছে তাৰপাছত আপুনি যদি ভাবিছে মই প্ৰথমতে ইংলিছৰ মাৰ্ক চাম তো আপুনি ইয়াত লিখি দিয়ক ইংলিছ অ'কে দেট ইজ অলছ' একচেপ্টেবল সেইটোও হৈ যাব ইয়াতে ঠিক আছে তো তেনেকৈ এতিয়া মই ছাপ'জ চিলেক্ট ষ্টাৰ ফ্ৰম ষ্টুডেণ্ট অ'কে তো ইয়াতে ছাপ'জ এইখিনি মোৰ অৰিজিনেল ৰেকৰ্ড আছিলে তো ইয়াতে ছাপ'জ মই ৰেকৰ্ডখিনি চাব খুজিছোঁ নেমটোক এচেণ্ডিং অৰ্ডাৰ কৰি মানে নেমটো এলফাবেটিকেলি এৰেঞ্জ কৰি মই ৰেকৰ্ডটো চাব খুজিছোঁ কেনেকৈ চাব এতিয়া ইয়াতে আপুনি লিখি দিয়ক চিলেক্ট ষ্টাৰ ফ্ৰম লিখিলে এইটো লিখাৰ পিছত আপুনি জাষ্ট চিম্পলি ইয়াত লিখি দিয়ক ক'ৰ পৰা চাব টেবুলখনৰ নাম কি আছিলে এইটো আছিলে ষ্টুডেণ্ট কিন্তু আপুনি অৰ্ডাৰ বাই নেম অৰ্ডাৰ বাই নৰ্মেলি এচেণ্ডিং অৰ্ডাৰত হয় যদি ডিচেণ্ডিং কৰিব খোজে আপুনি লিখিব লাগিব মই কৈছোঁ কেনেকৈ এইটো চাওক এইটো এচেণ্ডিং অৰ্ডাৰত আহি গ'ল চাওক এটো আগত আহিল এৰ পিছত এন আহিল এনৰ পিছত পি আহিল বিৰ পিছত আৰ আহিল কিন্তু ইয়াতে চাওক এইটো উল্টা আছিল ন এইটো ৰোল নাম্বাৰটো আহি যাব চেঞ্জ হ'ব আৰু মানে এইটোৰ ওপৰত মই বেছ কৰি এচেণ্ডিং কৰিছোঁ গতিকে বেলেগবিলাক ৰেকৰ্ডো মানে এই অৰিজিনেল ইয়াৰ লগত মেটচ কৰি শ্ব' কৰিব ঠিক আছে যদি মই ডিচেণ্ডিং কৰিব লাগে মই লিখিম DESC অ'কে এণ্টাৰ কৰিম লগে লগে হৈ যাব এইটো উল্টা মানে কি ডাঙৰৰ পৰা মানে এলফাবেটিকেলি হ'ব কিন্তু ডাঙৰৰ পৰা সৰুলৈ জেডৰ পৰা এলে আহিব আৰু ৰেকৰ্ড এনেকৈ শ্ব' কৰিব তো অকল ইয়াতে নহয় আপুনি এই অৰ্ডাৰ বাইটো আপুনি যিকোনো ফিল্ডত লগাব পাৰে যদি মই লগাই দিওঁ এইটো ছাপ'জ এছামিছত কোনে মেক্সিমাম নাম্বাৰ চাইছে তো মই ডিচেণ্ডিং কৰি চাই ল'ম ডাঙৰটো ওপৰত দেখাব তো মেক্সিমাম নাম্বাৰ বিজয় পাইছে তাৰপাছত আছে ৰাজু কলিতা তাৰপাছত নীলিমা বৰ্মন তাৰপাছত প্ৰণৱ বড়ো তো এনেকৈ আপুনি চাব পাৰে এনেকৈ আপুনি ডিচেণ্ডিং অৰ্ডাৰ ইউজ কৰি চাব পাৰে
ঠিক আছে আৰু আপুনি যে পাৰ্টিকুলাৰলি চাব খুজিছে 99 অসমীয়াত কোনে পাইছে তো আপুনি লিখি দিয়ক সিলেক্ট ষ্টাৰ দিছো গোটেই ৰেকৰ্ড চাবৰ কাৰণে যদি চাব ইচ্ছা নাই আপুনি পাৰ্টিকুলাৰলি ফিল্ডটোৰ নেম দিলে হ'ব পাৰ্টিকুলাৰ কলমটোৰ নাম দিলে হ'ব নেম দিলে অকল নেমটো দেখাব সব নেমে দিছিলো আৰু দেখাব নেম from student আৰু মই ইয়াতে লিখিম where অসমীয়াত যদি পাইছে Assamese যদি পাইছে 99 যোনে অসমীয়াত 99 এইটো বিজয় আহিব মই পাইছো আৰু যদি মই লিখি দিও ঠিক আছে এইটো যদি মই লিখি দিও greater than equal 90 এটা 90 বা 90 কে বেছি কোনে কোনে পাইছে চাওক এটা 90 বা 90 কে বেছি অসমীয়াত 90 sorry উল্টা হৈ গৈছে sorry এইটো হ'ব উল্টা মোৰ এইটো উল্টা হৈ গৈছে greater than হ'ব less than হৈ গৈছে तर দুজনে মাত্ৰ পাইছে এটো হৈছে ৰাজু আৰু বিজয় পাইছে ঠিক আছে আৰু এটো সাপোজ 85 ত কে কোনে পাইছে 85 ৰ কে ওপৰত কোনে পাইছে 85 বা 85 ৰ ওপৰত এটো হৈছে তিনিজনে ঠিক আছে আৰু আপুনি গোটেইখিনি ডিটেইলছ চাব খুজে আমি নেমটো চাই ইয়াতে কৰি দিয়ক ষ্টাৰ গোটেই ৰেকৰ্ড দেখাব ঠিক আছে তো এনেকৈ আপুনি গোটেই মানে কি আৰু লজিকেলি এটা অপাৰেশ্যনবিলাক লগাই মানে কম্পেৰিজন অপাৰেটৰ লগাই আপুনি এটা চাব পাৰে গোটেইখিনি যি ৰেকৰ্ড বিচাৰে তো আপোনাৰ মতে সুবিধা মতে লৈ ল'ব আৰু যেনেকৈ বিচাৰে মই জাষ্ট দেখাই দিলোঁ কেনেকৈ কৰিব লাগে ঠিক আছে তো চাওক এইখিনি হৈ গ'ল আমাৰ এইখিনি বুজি পালোঁ তো মই গোটেই ৰেকৰ্ডখিনি এবাৰ শ্ব' কৰি থৈ দিওঁ একো ফিল্টাৰ ইউজ নকৰি ইয়াতে এটা ফুল কৰিছোঁ এইটো হ'ল চিলেক্ট ওকে তো এইখিনি ৰেকৰ্ড আছিলে তো সাপোজ এতিয়া মই কি আৰু ইংলিছত এইকেইজনে মাৰ্ক পাইছে ন তো ইংলিছত মই এভাৰেজ কিমান মাৰ্ক পাইছে এভাৰেজ মাৰ্কটো কিমান হ'ব ইংলিছৰ চবৰে গোটেই ষ্টুডেণ্টখিনি সেইটো চাবৰ কাৰণে মই এটা চিংগল কমাণ্ডত চাব পাৰোঁ সেইটো হ'ল চিলেক্ট AVG আৰু মই দি দিম ইংলিছ ঠিক আছে ইংলিছ দি দিম আৰু ফ্ৰম টেবুল নেম দিব লাগিব কাৰণ এটা মই এখন টেবুল আছে কিন্তু মাল্টিপল টেবুল মানে কি থাকিব 100,000s অফ টেবুল থাকিব পাৰে গতিকে আপুনি টেবুলখন স্পেচিফাই কৰি দিব লাগিব কোনখন টেবুলৰ ডেটাৰ ওপৰত আপুনি অপাৰেশ্যন কৰি আছে এণ্টাৰ কৰি দিয়ক তো এইটো হ'ব আপোনাৰ ইমান এইখিনি যদি প্লাছ কৰি যদি 4 এ ডিভাইড কৰে তো এভাৰেজ আহিব আৰু এভাৰেজটো আপোনাৰ ইমানেই আহিব ঠিক আছে তো তেনেকৈ আপুনি এভাৰেজটো চালে পিছত আপুনি এইটো কি কৰিব পাৰে ওকে তো আপুনি চাব চালে কিমানটা ৰেকৰ্ড আছে চাব গৈছে তো আপুনি কৰি দিয়ক কাউণ্ট তো ৰেকৰ্ড কেইটা 4টা দেখাব ঠিক আছে এতিয়া কাউণ্টত আপুনি এটা কাম কৰিব লাগিব ৱেৰ ফিল্টাৰ লগাই দিব ফিল্টাৰ চবতে ইউজ কৰিব পাৰে ঠিক আছে তো সাপোজ মই এটা চাব খুজিছোঁ মানে কি আৰু ইংলিছত 80তকৈ কোনে বেছি পাইছে ৱেৰ ইংলিছত 80তকৈ বেছি কোনে পাইছে কেইজনে পাইছে দুজনে পাইছে তো এনেকৈ আপুনি ৰেকৰ্ডবিলাক মানে কি ইজিলি মানে বহুত সোনকালে ওলাই ল'ব পাৰে এইটো মানে বহুত ইজি হয় আপুনি যদি মেনুৱেলি যদি একদম কাগজ উল্টাই পুল্টাই গন্তি কৰি চালেহে আপোনাৰ দিনটো লৈ কিনে কাম কৰোঁতে মই যিমান 2 মিনিটত কৰি দিলোঁ তো তেনেকৈ একচুৱেলি আপোনাৰ হৈ যায় তাৰ পাছত আৰু কি থাকিলে আপোনাৰ চাবৰ কাৰণে চিলেক্টটো চালে তাৰ পাছত অৰ্ডাৰ বাইটো গম পালে আপোনালোকে তাৰ পাছত আৰু কি থাকিলে সাপোজ আপুনি চাব গৈছে কোনে চবতকৈ লোৱেষ্ট মাৰ্ক পাইছে মানে লোৱেষ্ট মাৰ্ক কিমান সেইটো চাব গৈছে তো আপুনি লিখি দিয়ক ইয়াতে ইংলিছত মিনিমাম মাৰ্ক কিমাননো চাব গৈছে তো তাৰ কাৰণে এইবিলাক গুচাই দিব পাৰি এইবিলাক নালাগে ইংলিছত মিনিমাম মাৰ্ক আপোনাৰ 78 আহিছে তো তেনেকৈ এছামিছত কিমান মিনিমাম মাৰ্ক আহিছে মেক্সিমাম মাৰ্ক কিমান আহিছে 89 আহিছে ইংলিছত য়েছ 89 আহিছে
তেনেকৈ আমি চাব পাৰে এইবিলাক সৰু সুৰা বস্তু আপুনি চাই ল'ব বহুত মানে কি আৰু এই টিউটৰিয়েলছ পইণ্ট বুলি ৱেবছাইট আছে তাত পাই যাব গোটেইবিলাক তো এইখিনি একচুৱেলি আপুনি শিকিলে তো মেক্সিমাম বস্তু আপুনি গম পালে এতিয়া ঠিক আছে তো এতিয়া মই প্ৰচিড কৰোঁ আপোনাৰ কেনেকৈ ডিলিট কৰিব পাৰে চাপ'জ আপোনাৰ ৰেকৰ্ড কিছুমান আছে ন ৰেকৰ্ড যদি আপুনি ডিলিট কৰিব খোজে কেনেকৈ ডিলিট কৰিব এবাৰ মই চাওঁ ৰেকৰ্ডখিনি ঠিক আছে ডিলিট কৰাৰ আগত select star from student okay select from student এইখিনি ৰেকৰ্ড আছে সাপোজ মই এটা ৰাজু কলেজৰ ৰেকৰ্ডটো ডিলিট কৰিব খুজিছো তো তাৰ কাৰণে মই কি কৰিম ডিলিট এটা ষ্টাৰ ষ্টাৰ এখন নালাগে ঠিক আছে গোটেইটো এখন ডিলিট হ'ব ডিলিট from student okay delete from student where suppose Rasul roll number কিমান আছে 4 আছে roll long equal 3 আছে 3 এটা আমি চাও এটো Rasul record delete হৈ গৈছে start from student okay তো Rasul record delete হৈ গ'ল আছে তেনে ডিলিট কৰিব পাৰে আপনি যদি গোটেইবিলাক যদি ডিলিট কৰিব খোজে তেতিয়া হলে আপনি সিম্পলি এইটো ওয়েটো গুচাই দিয়ক আপডেট কৰাৰ দৰে একে আৰু এন্টাৰ মাৰি দিয়ক গোটেই ৰেকৰ্ড ডিলিট হ'ব কিন্তু ৰ'ব মই অকমান ক্লিক কৰি আছো আৰু কিবা কমান্ড মনত পৰে নে চাইছো মই কিবা জানিব লগা কমান্ড আছে নেকি একচুৱেলি লাইভ সেশন নহয় নহলে আপুনি সুধিব পাৰিলে হয় ন কিবা কমান্ড আছে বুলি তো আৰু কি কৰো এতিয়া বেলেগটো আৰু এনেকে কমান্ড নাই আৰু যদি কিবা লাগে মই নেক্সট ভিডিও এটা বনাই দিম বাৰু আপুনি কমেন্টত লিখি দিব কিহৰ মানে কি কামান আপুনি শিকিব আছে এডভান্স লেভেলত কৰিব পাৰিম যেনেকৈ ৰিভোক কৰা পাৰমিশন লোৱা হেবিলাক এতিয়া নালাগে যে এডভান্স লেভেলত আহিব মানে ইউজাৰ বিলাকক মানে পাৰমিশন দিব পাৰি আৰু ৰিভোক কৰিব পাৰি তো হেবিলাক বস্তু থাকিব প্লাস আপোনাক অলপ এডভান্স লেভেলত শিকাই দিব পাৰিম আৰু অলপ এডভান্সত বহুত আছে বাৰু বেসিকৰ কাৰণে এইখিনি সাফিচিয়েন্ট আৰু নৰ্মেল প্ৰজেক্টৰ কাৰণে এইখিনি সাফিচিয়েন্ট যিখিনি শিকিলে তো এটা প্ৰাইমাৰী কি কথাটো আপোনাক শিকোৱা হোৱা নাই তো প্ৰাইমাৰী কিটো মই শিকাই দিম ঠিক আছে তো তাৰ আগত মই আপোনাক দেখাই এটা বস্তু গোটেই ৰেকৰ্ড যদি ডিলিট কৰিব খোজে তেনেহ'লে কি কৰিছিলো মই ডিলিট লিখিব লাগিব delete from student and আরে কি হল ওট স্টার লিখছো দেখছো মোশন স্টার না লাগে delete from student আৰু select লিখক আৰু from লিখক আৰু student দিয়ক empty দেখাব শিওর empty ঠিক আছে এটো লাগে এতিয়া সাপোজ এখিনি শিকিলে এতিয়া যদি আপোনাক টেবুলখনে ডিলিট কৰি দিব লাগে তো কেনেকৈ ডিলিট কৰিব তো তাৰ কাৰণে একদম সিম্পল কমান্ড drop table ঠিক আছে drop table student enter এতিয়া আপনি যদি show table tables empty হৈ গ'ল আৰু মই টেবুলখন ডিলিট কৰি দিলোঁ show database to sound database to more key asile actually key asile power glory sample asile suppose mo database kon delete koribo lage to deneke delete korim same aro drop database mane so delete koribo na drop aro database sample enter logo apnar ki hol table konor tore database to delete hoy gol to eneke apuni database কি হয়েছে মোৰ ডেটাবেসেস এনেকে আমি ডেটাবেসেস ডিলিট কৰিব পাৰে সাবজেক্ট নাই কৰি দিব তো ডিলিট কৰাৰ আগত সদায় ব্যাকআপ ৰাখি থব আৰু কেনেকৈ আপুনি টেবুল এখন ব্যাকআপ ৰাখিব পাৰে আৰু মানে কি সাপোজ মই এইটো কম্পিউটাৰত কাম কৰি আছো ঠিক আছে এনেকুৱা হ'ব পাৰে মই বেলেগ কড যাব লাগে বেলেগ এটা মেচিনত এই সেম বস্তু সেট কৰিব লাগে তো মোৰ ডেটা বিলাক এখন টেবুলৰ সফটওয়্যাৰটো মই ইয়াতে ইনষ্টল আছে গতিকে এইখিনি বস্তুটো মই তাতে নতুনকৈ লিখি কৰিব নোৱাৰো বহুত টাইম লাগিব যদি বহুত হিউজ লাখ এন্ট্ৰি যদি থাকে তো মই কি কৰিম ইয়াতে মই এটা ব্যাকআপ ফাইল বনাম আৰু ব্যাকআপ ফাইলটো মই সেই যেটো কম্পিউটাৰত আপুনি এই সেম মানে ৰেকৰ্ডখিনি ৰাখিব বিচাৰিছে
সেই কম্পিউটাৰত গৈ মই ৰিষ্ট'ৰ কৰি দিম আৰু মই চেম ইয়াতে যিবিলাক ডেটাবেছ আছিলে যিবিলাক ৰেকৰ্ড আছিলে চেম ৰেকৰ্ড সেই কম্পিউটাৰটোত আহি যাব বুজিছে তো এইটো বেকআপ এণ্ড ৰিষ্ট'ৰ তো সেইটো মই দেখাই দিম আজিয়ে দেখাই দিম বাৰু সেইটো ইমান এডভান্স লেভেলৰ নহয় প্লাছ আপোনাক এতিয়া প্ৰাইমাৰী কিটো দেখাই দিম ঠিক আছে তো আকৌ নতুনকৈ মই এখন ডেটাবেছ ক্ৰিয়েট কৰোঁ চেম নেমতে কৰিম ক্ৰিয়েট ডেটাবেছ ঠিক আছে আৰু নামটো দিম চেম্পল আৰু কৰি দিম এণ্টাৰ আৰু মই এতিয়া কৈছিলোঁ ডেটাবেছত ইউজ কৰিবৰ কাৰণে আপুনি ইউজ কৰিব লাগিব তো এইটো ইউজ কৰি দিলোঁ মই তাৰপাছত ইয়াতে মই এটা ক্ৰিয়েট কৰোঁ এইবাৰ মই প্ৰাইমাৰী কি দিম ঠিক আছে প্ৰাইমাৰী কি চাওক প্ৰাইমাৰী কি নট নাল এইবিলাক আপুনি ইউজ কৰিলে মানে কি বহুত ইজি বস্তু হয় আৰু চব বস্তু মই ক'ব নালাগে বাৰু সৰু সুৰা বস্তু আপুনি এতিয়া যিটো শিকি ল'লে কেনেকৈ একচুৱেলি কামবিলাক কাম কৰে সৰু সুৰা বস্তুবিলাক আপুনি নিজে চাই ল'ব পাৰিব ঠিক আছে তো চাওক এতিয়া আপোনাৰ ৰিকুৱাৰমেণ্ট তো ক্ৰিয়েট মই কৰোঁ এতিয়া এখন টেবুল কৰোঁ ক্ৰিয়েট টেবুল কৰোঁ ছাপ'জ এইখন টেবুলৰ মই নেম দিলোঁ কি বুলি দিওঁ এ বুলি দিলোঁ এক্সাম্পলৰ কাৰণে লৈছোঁ আৰু এ দিলোঁ ঠিক আছে টেবুলখনৰ নাম দিলোঁ মই এ আৰু এতিয়া মই কি কৰিম একচুৱেলি চ' এতিয়া মই টেবুলখনৰ এ দিলোঁ এৰ ভিতৰত এতিয়া কি ল'ম এটা কি নৰ্মেল এটা কিবা কমন কিবা এটা লওঁ আৰু মানে কমন কি লওঁ আচ্ছা ঠিক আছে কমন এটা মই সেই লওঁ আই ডি লওঁ এ আই ডি ঠিক আছে এ আই ডিটোক কৈ দিওঁ মই ইণ্ট আৰু এইটো ল'ম প্ৰাইমাৰী কি বুলি ডিফাইন কৰি দিওঁ ঠিক আছে প্ৰাইমাৰী কি বুলি ডিফাইন কৰি দিওঁ এ আই ডি আৰু এটা লওঁ মই নেম এইটো ফাৰ্কেৰ বুলি লৈ লওঁ আৰু এইটো মই 30টা লিমিট লগাই দিম হৈ গ'ল আৰু ইয়াতে প্ৰাইমাৰী কি যদি আপুনি যদি ডিফাইন কৰে আৰু যদি আপুনি ফৰেন কি হিচাপে ইউজ কৰি যদি কৰিব খুজিছে বেলেগত তেতিয়া আপুনি লিখিব লাগিব ইঞ্জিন ইকুৱেল INNODB এইটো লিখিব লাগিব ষ্টেণ্ডাৰ্ড হয় এইটো DB ঠিক আছে এইটো নিলিখিলে ফৰেন কিট আপুনি ইউজ কৰিব নোৱাৰিব তো লিখি ল'লে এইটো লিখি এণ্টাৰ কৰি দিলে তো লগে লগে আপোনাৰ এখন টেবুল ক্ৰিয়েট হৈ গ'ল তো আপুনি চাব পাৰে DECA ঠিক আছে চাওক ইয়াতে প্ৰাইমাৰী কি হোৱাৰ লগে লগে এইটো হৈ গৈছে নাল ভেলু ল'ব নোৱাৰে আৰু কিবা নহয় কিবা এটা যদি আপুনি এণ্ট্ৰি কৰে তেনেহ'লে এইটো ফিল্ড সদায় কিবা নহয় কিবা এটা ভেলু ৰাখিবই লাগিব আপুনি ঠিক আছে এইটো নাল ল'ব নোৱাৰে কিবা মানে এইটো কি ইণ্টিজাৰ নাম্বাৰ ল'ব লাগিব অ'কে তো এতিয়া আমি নেক্সট কি কৰিম বেলেগ এখন টেবুল বনাম য'ত এই প্ৰাইমাৰীৰ কিটোৰ ৰেফাৰেঞ্চ দিয়ে ফৰেন কিমান তাত নাল বুলি আহিব কাৰণ একচুৱেলি মানে সেই কিটোহে কাম কৰিব বেলেগ মানে কি ইয়াতে যিটো এণ্ট্ৰি থাকে বুজাইছোঁ এইটো মই ক্ৰিয়েট কৰি লওঁ ক্ৰিয়েট টেবল বি তো ইয়াতে থাকিব BID থাকিব আৰু BIDটো ইণ্ট লওঁ আৰু ইণ্ট ল'লে ইয়াতে মই কি কৰিম এইবাৰ এতিয়া মই ৰেফাৰেঞ্চটো ক্ৰিয়েট কৰিম মানে কি হ'ব ফৰেন কি কোনটো হ'ব BIDটো হ'ব ফৰেন কি মানে এইটো মই একচুৱেলি ইয়াতে মই ফৰেন কিটো লিংক কৰাই দিম ইয়াৰে প্ৰাইমাৰী কিটো মই ইয়াতে লিংক কৰাম ন গতিকে ইয়াৰে প্ৰাইমাৰী কিটো ইয়াতে ফৰেন কি হ'ব গতিকে ৰেফাৰেঞ্চ কৰিব এই কিটো প্ৰাইমাৰী কিটো তো এইটো মই বি কৰি দিম কিহৰ ৰেফাৰেঞ্চেছ হ'ব কিহৰ ৰেফাৰেঞ্চ কৰিব সি কৰিব আপোনাৰ এ টেবুলৰ AID ৰেফাৰ কৰিব ঠিক আছে আৰু চেম আৰু ইঞ্জিন লিখিব লাগিব পিছত ইঞ্জিন তাৰপিছত ইকুৱেল দিব লাগিব INNODB লিখি এণ্টাৰ ব্ৰেকেটটো দিয়া নাই চাগে কি বোলে আছে এটা চাওঁ আৰু চিনটেক্স চেক ব্ৰেকেটটো দিয়া নাই
ব্ৰেকেট এনে ইয়াতে আৰু এটা এক্সট্ৰা ব্ৰেকেট এটা আহিব ইয়াতে এয়াৰে ব্ৰেকেটটো মই ক্লোজ কৰা নাই তো এবাৰ ঠিক আছে হৈ গ'ল তো এইটো DESC তোমাক বিটো চাই লওঁ বি টেবুলৰ তো চাওক এইটো আহি গৈছে ইয়াতে কিন্তু নাল ভেলু একচেপ্ট কৰিব কাৰণ প্ৰাইমাৰী কি হয় এইটো ফৰেন কি আৰু এইটো মাল্টি তো এতিয়া চাওক এটা কি হ'ব কথাটো চাওক ইয়াতে মোৰ যিকেইটা ৰেকৰ্ড থাকিব আৰু যিটো প্ৰাইমাৰী কিটো এইটো হয় তো ইয়াতে যিকেইটা মই ৰেকৰ্ড এন্ট্ৰি কৰিম সেইকেইটা এন্ট্ৰিহে মই ইয়াতে কৰিব পাৰিম সাপোজ যদি 1 2 3 যদি কৰোঁ এতে 1 2 3 হে এন্ট্ৰি কৰিব এইখন টেবুলত বেলেগ যদি এন্ট্ৰি কৰিব যাওঁ মোক এৰৰ দেখাব সব মই দেখাই আছোঁ ইয়াতে সাপোজ আপুনি ইনসাৰ্ট কৰিলে প্ৰথম টেবুলখনত মই কৈছোঁ না টেবুলখন ডিফাইন কৰিব লাগিব কাৰণ এখনত আপোনাৰ বহুতকেইখন টেবুল থাকিব পাৰে এটা ডাটাবেজত কি হৈ আছে আজি মোৰ টেবুলছ সো দুখন টেবুল আছে এটা ন চাব এতিয়া মই এই টেবুলত এন্ট্ৰি কৰিম সো ইয়াত লিখি মই ইনসাৰ্ট ইনটু কি কৰিম মই কোনখন টেবুলত থম এই টেবুলত থম এই টেবুলত কি থম পৰলৈ BID AID থম আৰু পিছত নেম থম ঠিক আছে ভ্যালুজ মাল্টি এন্ট্ৰি কৰিম দে মই ইয়াতে ভ্যালুজ সাপোজ 1 থম আৰু এইটো থম বিজয় okay বিজয় বৰ্মন okay বিজয় বৰ্মন থম এক মিনিট মাল্টি এন্ট্ৰি কৰিলে মই এইটো কমা হ'ব পিছত নেক্সট 2 থম to suppose Nilima Varman enter entry will select from A okay to এটা entry আহি গ'ল এতিয়া মই সেকেন্ড টেবুলত যেটা এন্ট্ৰি কৰিম ন insert into B ঠিক আছে ইয়াতে মই BID থম আৰু নেম থম কিন্তু ঘটনাটো হৈছে কি ভ্যালুজ বুজাই আছো এতিয়া যদি ভ্যালুজ যেতিয়া এন্ট্ৰি কৰিম এতে 1 যদি দিও আৰু নেম 0 দিব পাৰো মই সাপোজ মেঘালী বৰ্মন এইটো দি দিলো ঠিক আছে এইটো একসেপ্ট কৰিব ঠিক আছে সাপোজ এইটো একসেপ্ট কৰিব মই আৰু তাত ভ্যালু দি দিম কিবা এটা আৰু সেকেন্ড 2 টো একসেপ্ট কৰিব এটা 2 যদি দিও Rasu Bosumotari okay oh shit I had a name dia nasil only b structure to control oh b only eta file asile problem to is no b to eta file asile select start from D there can I say DSCP the bit এটাই আছিল গটিকে মই আৰু এটা এড কৰিব লাগিব দেই মই সব আচ্ছা এটা অল্টাৰ কৰিম মই জামে যেটো এড কৰিব আমি ন অল্টাৰ টেবল B এড কৰিম নেম ভেৰকেৰ কৰিম 30 লম আৰু এটা এন্ট্ৰি কৰি দিম আৰু লগে ইয়াতে মই আগৰ কমান্ড এক্সিকিউট কৰি দিম ইনসাৰ্ট নেম কৰিম এইটো কৰিম সেট বসুমতাৰী কৰি এন্ট্ৰি কৰি দিম এবাৰ এন্ট্ৰি হ'ল এতিয়া সব সিলেক্ট start from B তো সবটা এন্ট্ৰি ঠিক আছে এইটো আছে আপোনাৰ B আৰু এইটো আছে আপোনাৰ A আছে ওকে নেমটো বেলেগ বেলেগ হ'ব পাৰে কিন্তু যেটো আমি এন্ট্ৰি কৰিছো এইটো যেটো আপোনাৰ A আছে এইটো বস্তু আছে এটা যাও ইয়াতে A যেটো AID এটো ইয়াৰে প্ৰাইমাৰী কি আৰু ইয়াৰে এটো ফৰেন কি হয়নে A ফৰ একচুয়ালি এই প্ৰাইমাৰী কিটো ইয়াৰে ফৰেন কি মানে এটো ৰেফাৰ কৰিছে এটো এটা ইয়াতে আমাৰ যিকিটা ভ্যালু আছে আমি হেইটো কিটা ভ্যালু ইয়াত দিব পাৰিম যদি বেলেগ যদি দিব যাম এৰৰ দেখাব যেনেকৈ যদি লিখো মই ইনসাৰ্ট into B এটো কথা নাই যিকোনো ভ্যালু এন্ট্ৰি কৰিব পাৰিম আৰু এটো প্ৰবলেম নাই ইয়াতে কিন্তু ইয়াতে যদি মই কৰি দিও সাপোজ BID ঠিক আছে BID আৰু নেম যেনেকৈ কৰিব যাওঁ আৰু ভ্যালুজ ইয়াতে যদি মই কৰিব যাওঁ 5 আৰু মই নাম লিখিলো আৰু
বাবুল ওকে ঠিক আছে এটা ইনো এরর দেখাব 52 সব কি আছে এটা সব পয়েন্ট চাইল্ড এখন চাইল্ড টেবল হয় ন ইয়াৰে যেটো প্যাৰেন্ট আছে ইয়াতে থাকিলেহে মই ইয়াতে এন্ট্ৰি কৰিব পাৰিম এতিয়া মইটো সব 52 ইয়াতে নাই গতিকে এই কাৰণে এটো এৰৰ দেখাইছে আৰু যদি মই এটো 2 জৰি দি দিও redundant ভ্যালু লব ডুপ্লিকেট ভ্যালু লব sorry মইটো কমেন্ট এটো এনে লিখিব না ইয়াতে 2 যদি মই দি দিও এতিয়া 2 কিন্তু একসেপ্ট কৰিব এটো একসেপ্ট কৰিছে select star from B এটা একসেপ্ট কৰি আছে ঠিক তেনেকে insert into B PID আৰু name ঠিক আছে values ইয়াতে যদি মই 6 দিও আৰু যদি লিখো বিজু তো not error আহিব ঠিক তেনেকে ইয়াতে যদি মই লিখি দিও 6 ৰ জায়গা যদি 1 লিখো একসেপ্ট কৰিব বুজি পাইছে আলটিমেটলি মোৰ এই যিকিটা মানে AID এইকিটা যিকিটা আছিল এই টেবুলত এইকিটা ইয়াত দিলে কথা নাই ডুপ্লিকেট দিব পাৰিম কথা নাই এটা select star a11 ডাবল আহিব এনেকে বুজিছে সেইকিটা থাকিব লাগে ফিক্স আছে এইকিটা 8 থকা কিটা হে এর উপর ডিপেন্ড কৰি মানে বিখন চলি আছে এতিয়া যদি মই যদি 6 টু সাপোর্ট কৰা যদি লাগে ইয়াতে তো কি কৰিব লাগিব এই টেবুলত ইনসার্ট কৰিব লাগিব insert into a id ত মই কি কৰিম যিটা নাম্বার দিম সেইটা একসেপ্ট কৰিব সো aid values দিম সাপোজ মই 52 একসেপ্ট কৰা কৰি দিম ঠিক আছে 52 আৰু মই 6 টু একসেপ্ট কৰা কৰি দিম সৰি আছাই কোনটো বাই বাই মই তো AID আছিল না AID আছিল তো values ইয়াতে হক 4 or 6 5 or 6 to support কৰা কৰিব খুজিছো মই 6 okay accept কৰিছে select star from A ঠিক আছে এট নাও ভ্যালু আহিব কাৰণ মই বেলেগ এটা দিয়া নাই কিন্তু ইয়াতেও মই কিন্তু সেম ভ্যালু ইনসার্ট কৰিব নোৱাৰো যেনেকে insert into A suppose ID কাৰণ এটা প্ৰাইমাৰী কি হয় এটো কন্ডিশনটো আছে মই কি এই ফিল্ডটোত সেম ভ্যালু এন্ট্ৰি কৰিব নোৱাৰো কাৰণ এটা প্ৰাইমাৰী হয় ইয়াতে যদি মই কৰিব যাও values 1 আৰু এবাৰ এতিয়া হলে এইটো আৰু বলিব ডুপ্লিকেট এন্ট্ৰি বুজিছে এটা প্ৰাইমাৰী কি ডুপ্লিকেট এন্ট্ৰি নহয় আৰু এতিয়া মই যেটো 5 6 to 8 ভৰাই যেটো গতিকে মই b to ৰেফাৰ কৰি আছিল এইখন টেবুলক তাত কিন্তু মই এটা বিট এন্ট্ৰি কৰিব পাৰিম যেনেকৈ ইনসার্ট লিখি দিম ইনসার্ট ইনটু b ঠিক আছে আৰু মই যদি লিখি দিও PID সাপোজ আৰু নিউটো এন্ট্ৰি কৰি দিম নো প্ৰবলেম the values তো PID এইবাৰ মই 5 6 দিব পাৰিম 6 to দি দিলো আৰু লিখি দিলো বিজু ওকে এবাৰ একসেপ্ট কৰিব select star from B এনেকে কাম কৰে বুজিলে আৰু আপোনাক বস্তু শিকাই দিম মই কেনেকৈ আপুনি মানে কি আৰু টেবুলৰ পৰা টেবুল বনাব পাৰে সাপোজ এনেকৈ সাপোজ ক্ৰিয়েট টেবুল এটা কম্বাইন কৰি দিম কম্বাইন ওকে ইয়াৰ ভিতৰত যদি লিখিছিল যেমন select star from duplicate কম্বাইন duplicate select star from যদি মই a কৰি দিম তে a এটা কপি বনি যাব ইয়াতে এই টেবুলৰ সেম কপি বনি যাব এতিয়া এতে তিনিখন টেবুল হৈ গ'লে হ'ল
ডুপ্লিকেট বুলি চাওক এই ডুপ্লিকেটৰ ভিতৰত মই সেম বস্তু পাম যেটো টেবল 8 আছে select star from duplicate what is it kon ever spelling bhul golo duplicate e boleছিল okay hobo next akoriate a সব সেম আহি গল কিন্তু দুটা ইন্ডিপেন্ডেন্ট হয় যদি মই 8 ডিলিট কৰো এটো এটা রিফ্লেক্ট নকৰিব ঠিক আছে এনেকে আপুনি এখন কপিৰ পৰা বেলেগ এখন কপি কৰিব পাৰে আৰু আপুনি কম্বাইন কৰিব পাৰে দুখন টেবুলৰ ৰেকৰ্ড একেলগে চাব পাৰে মিলাই কানে আৰু select star from দুখন টেবুলৰ নাম দিলক a আৰু b সব দুখন টেবুলৰ ৰেকৰ্ড মিলি আহিব ইয়াতে বুজিছে এনেকে চাব পাৰে aid এনেকে মিলাই চাব আৰু এনেকে ৰেকৰ্ড আহি গৈছে সবটো নেম 1 কেনেকে চাওক 1 2 5 6 এটো আপোনাৰ এখিনি আছে ইয়াৰ পিছত এগেইনষ্টৰ আপোনাৰ আহিছে এটো মেঘা এটা ৰেকৰ্ড ইয়াৰ এটা এটো মই বুজাই আছো এটা এখানে বেশি লাগি আছে মানে select star from a star from b yes to star from a b it is of a 1 2 5 6 into 1 2 5 6 ইয়াৰ এগেইনষ্ট এটা ৰেকৰ্ড হ'ব এটো 1 এই সাইডে 1 মেঘালি গৰম ঠিক তেনেকৈ আকৌ এইটো দেখাব পিছত নেক্সটটো দেখাব 2 এইটো হ'ব 4 3 এনেকৈ দেখাব বুজিছে এনেকৈ এক্সুৱেলি কাম কৰে তো এনেকৈ আপুনি মানে কি এখন টেবুল মানে দুখন টেবুল লগ লগাই এখন বনাই দিব পাৰে তেনেকৈ আপুনি এখন যদি বনাই যদি ইয়াতে ক্ৰিয়েট টেবুল a and b a and b mix কৰি মই টেবুল বনাম কেনেকৈ বনাম select star গোটেইবিলাক ফিল লম ঠিক আছে star from a and b বস সিম্পলি এনেকৈ লিখি দিয়ক select table a and b কোন দুখন টেবুল এনেকৈ বনাব নোৱাৰে ঠিক আছে ডুপ্লিকেট কলম নেম আছে নেমটো ডুপ্লিকেট হ'ব না কিন্তু এই নেমটো যদি বেলেগ হ'ব কিন্তু যদি এইটো যেনেকৈ aid বেলেগ আছে এই নেম আৰু নেম দুটা সেম হৈ আছে না তাৰ কাৰণে হোৱা নাই মানে যদি মই অল্টাৰ যদি কৰি দিওঁ অল্টাৰ টেবুল সাপোজ মই এই বি খন অল্টাৰ কৰি দিম বি ঠিক আছে চেঞ্জ কৰি দিম এইটো কতে কমন যায় এটা প্ৰবলেম নাই চেঞ্জ কি চেঞ্জ কৰিম নেমটো সাপোজ মই কৰি দিম নেমস কৰি দিম আৰু এইটো মই ফেৰকে ৰাখি দিম 30 ৰাখি দিম ঠিক আছে এইবাৰ কিন্তু এইটো হ'ব এইবাৰ যদি মই দুখন টেবুলৰ লগ যদি লগাই যদি দিওঁ তেতিয়া হ'ব কাৰণ দুটাৰ ফিল নেম বিলাক বেলেগ বেলেগ ন ক্ৰিয়েট টেবল ঠিক আছে ক্ৰিয়েট টেবল a and b select star from a example এতিয়া যদি আমি চাওঁ শো টেবুল চাৰিখন টেবুল হ'ব এতিয়া চাৰিখনে হ'ব a and b খন যদি চাব যদি চাওঁ and b select star from a and b যেনেকৈ ৰেকৰ্ড বিলাক আহি যাব এটা দুটা তিনিটা চাৰিটা কলম আহিব আৰু গোটেইখিনি ৰেকৰ্ড এনেকৈ দেখাব আৰু আপুনি কাম কৰিব পাৰে এটা পিএসসি চাব পাৰে a and b এই সব চাৰিটা ৰেকৰ্ড দেখিছে এই প্যাৰাগ্ৰাফটো মানে নাল দেখা নট দেখা আছে সো এনেকৈ হয় ঠিক আছে আৰু কৈছে অটো ইনক্ৰিমেন্ট যদি বহুত লম্বা হৈ যায় ভিডিওটো তাৰ কাৰণে কৰিব খোজা নাই সৰু সৰু বস্তুবিলাক আপুনি নিজেও চাব পাৰিব অটো ইনক্ৰিমেন্টটো লাষ্ট দেখাই দিম আৰু ঠিক আছে অটো ইনক্ৰিমেন্টটো লাষ্ট দেখাই দিম প্ৰাইমাৰী কি কনসেপ্ট চাগে ক্লিয়াৰ আপোনাৰ অটো ইনক্ৰিমেন্টটো লাষ্ট দেখাই দিম তো মই অটো ইনক্ৰিমেন্টটো নতুনকৈ এখন অকল আছে তো আপোনাৰ এড কৰি কাৰণে এইটো অটো ইনক্ৰিমেন্ট কৰি দিম ঠিক আছে এড
suppose কি আছে add table about table create কিন্তু auto increment যেটো আমি লগাম হেতু কিন্তু আপোনাৰ must be primary কি কৰিব create table suppose c বুলি এখন table লম ঠিক আছে ইয়াতে মাত্ৰ এটা দিম নং বুলি এটা দিম এটো int হ'ব আৰু এটো primary কিটো হ'বই লাগিব must be কাৰণ তো আমি auto increment লগাম primary key ঠিক আছে আৰু প্লাস এটো হ'ব auto increment ঠিক আছে আৰু name বাকি এটা আৰু স্যার এইবিলাক যে ক্রেডেন্স এইবিলাক যেগুলো আছে মানে কি কয় এটো কনস্ট্যান্ট বিলাক যে আছে প্রাইমারি কি অটো ইনক্রিমেন্ট এইবিলাক আপুনি সাপোজ টেবুলখন বনালে ন টেবুলখন সাপোজ আপুনি পাহৰি গল প্রাইমারি কিও ডিফাইন কৰা অটো ইনক্রিমেন্ট বনালে তেতিয়া আপুনি এইটো অল্টাৰ কৰি কেনে চেঞ্জ কৰি কেনে এইবিলাক কৰিব পাৰে ঠিক আছে ডেটা টাইপ চেঞ্জ কৰাৰ লগতে এইবিলাক আপুনি এই কি কয় কনস্ট্যান্ট বিলাকো এড কৰি দিব পাৰে সো আপনি মানে বেসিক আইডিয়া খিনি দিলো আপনি এটা কেনেকে ইউজ কৰে তো ডিপেন্ড কৰিব আপোনাৰ ওপৰত ঠিক আছে আরে কি হল create table c এই ইনটো টি দিয়া যায় ওকে হৈ তো এতিয়া মই dsc কৰি চাম c ওকে এখানে আইছে না সো অটো ইনক্রিমেন্ট আহি গল এক্সট্ৰাকে প্রাইমারি কি নট নাল হ'ব এটো তো এতিয়া চাওক আমি নট নালটো এড কৰিব পাৰে হা যেনেকৈ অটো ইনক্রিমেন্ট দিছো যেনেকৈ নট নালটো যিকোনো জায়গাত এপ্লাই কৰিব পাৰে প্রাইমারি কি বুলি কথা নাই নট নাল কৰিব পাৰিব আৰু নট নাল বুলি লিখি হৈ যায় লাষ্টত মানে এইটো বেছি লম্বা নকৰি ভিডিওটো মই অলৰেডি মানে বহুত জিবি হৈ গৈছে মই আপলোড কৰা প্ৰব্লেম হ'ব দিয়া তো এতিয়া মই চাম এতিয়া ইয়াতে কি আছিল এইটো কি কৰিব গৈছো আসাৰ এটা হৈছে না তো যদি মই ইনসার্ট কৰো না এটা ইনসার্ট into c ঠিক আছে c তো ইয়াতে মই only name to clear input মানে কি কয় ইনসার্ট কৰিলে হল name values number to automatic লৈ লব 1 2 3 এনেকৈ লৈ লব ইয়াত যদি মই লিখি দিও suppose বিজয় ওকে ঠিক আছে select star from c1 লৈ লব automatic তেনেকে মই যদি এতিয়া যদি মই লিখি দিও ইনসার্ট নাম্বার পৰ লিখি মই অটোমেটিকলি নিজে ইনক্লুড কৰিব লাগিব ইনসার্ট ইনটু c ঠিক আছে পলিসি ইনসার্ট ইনটু c লিখিছো কিন্তু c এর পিছত মই দিয়া নাই নয়টো নেম বুলি নেমটো এন্ট্রি কৰিম আৰু দুটা এন্ট্ৰি কৰিব লগা যাব ভ্যালুজ ইয়াতে ডিজিট মানে entry to korilu nilima next entry korilu krishna next entry korilu jetiale moi mane semicolon use continue kori goi থাকিব পাৰিম এটা semicolon লগাই দিম entry যাব और इधर साइड लॉक अपनी एक एक्चुअली अपना ये देगा 1 2 3 4 5 ऑटोमेटिक आई गई तो तेने के ऑटो इंक्रीमेंट কৰিব পাৰি তো যাও এটা বেছি ভিডিও লম্বা নকৰো এতিয়া মই দেখাই দিম কেনেকৈ আপুনি ব্যাকআপ আৰু ৰিস্টোৰ কৰিব পাৰে তো সব কমান্ড লাইনত প্ৰথমতে দেখালো কমান্ডত কেনেকৈ আপুনি ৰিস্টোৰ আৰু ব্যাকআপ কৰিব পাৰে তাৰ পাছত আপোনাক মই মানে কি ৱেব পৰ্ট থৈ দেখাই দিম তো সব ইয়াৰে কাৰণে আপুনি কি কৰিব লাগিব আপোনাৰ যেটো MySQL actually dummy বুলি এটা ফাংশন এটা আছে এটা এক্সিকিউট আছে এটা এক্সিকিউট কৰিব সাপোজ মাই কম্পিউটাৰত যাব মোৰ এটা ৱেব ইনষ্টল আছে মোৰ ৱেবৰ ভিতৰত থাকিব ৱেব তাৰপাছত সাম এটা MySQL পিনত থাকিব পিনৰ ভিতৰত MySQL থাকিব MySQL server এইটো MySQL server ইয়াৰে ভিতৰত থাকিব পিন আৰু ইয়াতে MySQL dummy বুলি থাকিব MySQL dummy নিশ্চয় থাকিব ইয়াতে MySQL dummy MySQL dummy MySQL dump আৰু এইটো হয় আপনি মানে কি একচুয়ালি ব্যাকআপ ফাইল ক্ৰিয়েট কৰিব পাৰে তো এতিয়া মই লোকেশনটো হল এইখিনি ইয়াৰ ভিতৰত আছে না এইটো লোকেশনৰ ভিতৰত মোৰ এইটো আছে এইটো মই কপি কৰি লব পাৰো বাৰু একো কথা নাই
কপি কৰি ললোঁ তো এতিয়া মই কমাণ্ড প্ৰম্পটটো অপেন কৰিম কিন্তু কমাণ্ড প্ৰম্পটটো এটা এডমিন মোডত অপেন কৰিব লাগিব ইয়াতে কাৰণ মই এইটো চিষ্টেম ফাইলৰ লগত অলপ চেঞ্জ কৰিম ৰাইট ক্লিক কৰিম ৰান এজ এডমিন কৰিম অ'কে কৰিম ঠিক আছে আৰু মই সেই পাৰ্টিকুলাৰ ফাইলটোত ইনচাৰ্ট কৰিম চিডি লিখিম লিখি কাৰণে পেষ্ট কৰি দিম এইটো ফাইলৰ এড্ৰেছ এণ্টাৰ কৰিম ঠিক আছে হৈ গ'ল এতিয়া আহি গ'ল ইয়াৰ ভিতৰতে মোৰ এই ফাইলটো আছে ইয়াতে আছে ডাম্প ভিতৰত ডাম্প ঢাকি যাব আৰে একদম ঠিক আছে এইটো প্ৰেছ কৰিম তো এটা চাওক এতিয়া কমাণ্ডটো আপুনি লিখিব লাগিব এনেকৈ একদম কেয়াৰফুলি চাই ল'ব দেই MySQL dump ঠিক আছে MySQL dump লিখিব ইউ লিখিব হাইফেন ইউ আৰু আপোনাৰ যদি ইউজাৰ নেমটো দিব তো ইয়াতে মই ডাইৰেক্ট ৰুট ইউজাৰ এক্সেছ কৰি আছোঁ তো ৰুট দিনাৰ মই আকৌ পাছৱৰ্ড দিয়া নাই যদি পাছৱৰ্ড দিয়ে তেনেহ'লে তো হাইফেন দি পি দি পাছৱৰ্ডটো লিখিব যি পাছৱৰ্ড থাকে চাপ'জ এডমিন যি আছে আৰু মই কিন্তু এখন নাই কাৰণে মই নিদিওঁ আৰু নেক্সট আপুনি দিব হোষ্ট এড্ৰেছটো দিব হোষ্ট মানে ছাৰ্ভাৰ এড্ৰেছ তো মই এইটো মোৰ লোকেল মেচিনত কৰি আছোঁ মই বেলেগ ৰিম'ট ছাৰ্ভাৰ নাই গতিকে মই দিম লোকেল হোষ্ট আপোনালোকৰ বেলেগ ছাৰ্ভাৰ যদি আছে আপুনি এইটো ছাৰ্ভাৰ এড্ৰেছটো দিব লাগিব মই দিম লোকেল হোষ্ট তাৰ পাছত আপুনি লিখিব লাগিব ডেটাবেজৰ নাম কোনখন কি ডেটাবেজ আপুনি বেকআপ ল'ব বিচাৰিছে তো একচুৱেলি মোৰ ডেটাবেজটোৰ নাম কি কোনটো ডেটাবেজ আছিলে মোৰ এইটো চেম্পল আছিল ন চেম্পলে আছিলে চাগে টেবুলে আহে আৰু so databases sample তো মই sample to ইয়াতে কৰিম backup okay sample backup কৰিম কোড কৰিম এটা আপনি টাৰ্গেট সিম্বল টো দিগানে লোকেশন দিব লাগিব তো মই ইয়াতে কি কৰিম suppose লোকেশন টো কি আৰু ডেস্কটপতে suppose মই backup টো দম না ইয়াতে db বুলি কৈছে মই ডেস্কটপতে আছে তো ইয়াতে মই সিম্পলি প্ৰপাৰ্টিজত যাম ইয়াৰে মই যেটো এড্ৰেছ আছে কপি কৰিম ইয়াৰ পিছত ডিবি বুলি লিখি লৈছে বড় ইয়াতে যাম তো মই এড্ৰেছটো ইয়াতে পেষ্ট কৰি দিম মানে য'ত থৈ আৰু মই ডেস্কটপত আছো তো ডিবি ফোল্ডাৰৰ ভিতৰত থাকিব ডিবি ভিতৰত যাম আৰু ইয়াৰ ভিতৰত এটা মই নেম দিব লাগিব ঠিক আছে ইয়াৰ ভিতৰত মই এটা ফাইল নেম দিব লাগিব SQL বুলি তো মই কি বুলি দিম এতিয়া sample বুলি দিম আৰু জিৰ' দিব পাৰিম আপোনাৰ মতে আৰু sample.sql যেটো পোৰ্টেবল ফাইল হ'ব তো মই গোটেই ডেটাবেজৰ মানে কি এটা মানে ফাইলত কনভাৰ্ট কৰি দিব এই SQL sample.sql থৈ দিব আৰু আপুনি কোনো বেলেগ মেচিনত যদি ভাবে আছে আপুনি এটো ইউজ কৰিব খোজে ডেটাবেজটো তো আপুনি ইউজ কৰিব পাৰিব এই সিম্পল এই ফাইলটো লৈ গলে হ'ল তে আমাৰ বেকআপ বনি গলে এটো যদি ওপেন কৰো এর ভিতৰত এই ফাইলটো এৰবা বেকআপ ফাইল এটা মই যদি কিবা নিব যদি লাগে মই গোটেই সফটওয়্যাৰটো লৈ ঘূৰিব না লাগে যদি এটো কপি কৰিম পেস্ট এটো কপি কৰিম কপি কৰি মই ডেস্টিনেশন কম্পিউটাৰত যাম তাত ওপেন কৰিম আৰু এটো ৰেজিষ্টাৰ কৰি দিম ঠিক আছে এটো শিকিলে কেনেকৈ বেকআপ ললে বেকআপটো বনি গল আপোনাৰ এতিয়া কেনেকৈ ৰেজিষ্টাৰ কৰিব ৰেজিষ্টাৰ কৰাৰ কাৰণে কি কাম কৰে চাই লম গতিকে মই এটো ডেটাবেজটো ড্ৰপ কৰি দিম ড্ৰপ database sample তো sample to delete কৰি দিম এটা চাই লওঁ sample টেবল কোটে দিতে লাগিব database sample to নাই মানে sample to নাই এতিয়া মই sample to restore কেনে কৰিম suppose sample to মই উৰাই দিলো sample মোৰ সিস্টেমতে নাই এটা sample to ultimately এটা তো ফ্ৰেছ কম্পিউটাৰ বুলি ভাবি লওঁ যত আমাৰ sample database to নাই এটা sample database to কেনেকৈ এটা ইম্পোৰ্ট কৰিব তো চাও আপনি কিন্তু ডেটাবেজৰ নেমটো কিন্তু আপনি লিখিব লাগিব দেই আগতে ডেটাবেজৰ নামটো মনত ৰাখিব লাগিব ডেটাবেজৰ নাম কি আছিল ক্ৰিয়েট ডেটাবেজ sample এটো লিখি এন্টাৰ কৰি দিম কিন্তু sample-ৰ ভিতৰত এখন আছে যদি মই ইউজ কৰি চাও sample ঠিক আছে ইয়াৰ ভিতৰত যদি মই চাব যাও সো টেবল চাও এখন এমটি হৈ আছে এটো এমটি হৈ এখন তো এটা ডেটাবেজক মই কেনেকৈ ৰিস্টোৰ কৰিম চাই লওঁ তো ইয়াতে মই কমাণ্ড লিখিম MySQL ঠিক আছে একদম সিম্পল MySQL দিব -u user তোমাৰ root পাসওয়ার্ড যদি p দি কেনে লিখিব পাসওয়ার্ডটো পিছত হোস্ট দিব হোস্টটো মোৰ হ'ব লোকেল হোস্ট
আছে লোকেল হোষ্ট আৰু আপোনাৰ এই ডেটাবেছটোৰ নাম কি আছিলে মোৰ ডেটা চেম্পল আছিলে আৰু ক'ৰ পৰা ইম্পৰ্ট কৰিব তো আপুনি এই এড্ৰেছটো কপি কৰিব লাগিব ইয়াতে চিম্পলি আহিব আপুনি ফাইলটো ওপেন কৰিব ইয়াতে ইউআৰএলত যাব ইউআৰএলটো কপি কৰিব ঠিক আছে আৰু ইয়াতে কৰি দিব পেষ্ট কৰি ডিবিটোৰ নাম দি দিব নাম আছিলে sample.sql এণ্টাৰ কৰিব আপোনাৰ ডেটাবেছ ইম্পৰ্ট হৈ গ'ল এতিয়া আপুনি ইয়াতে চাই লওক ইম্পৰ্ট হৈছে নে নাই sort tables icon tables select star from a আহি গৈছে ঠিক আছে মোৰ ৰেকৰ্ডবিলাকো আছে মানে গোটে ৰেকৰ্ড আছে ঠিক আছে এনেকৈ আপুনি ইম্পৰ্ট কৰিব পাৰে আৰু এটা অপশ্যন আছে কেনেকৈ কৰিব পাৰে সেইটো একেবাৰে চিম্পল হয় তো তাৰ কাৰণে মই একচুৱেলি কি আৰু ডেটাবেছটো ডিলিট কৰি দিব লাগিব বাৰে বাৰে সেই হৈছে মোৰ কাম ডেটাবেছটোৰ নাম কি আছিলে চেম্পল তো আকৌ মই চেম্পল ডেটাবেছটো ডিলিট কৰি দিলোঁ ঠিক আছে ডেটাবেছটো নাই চেম্পল নাই ঠিক আছে তো মই আকৌ ইয়াতে এইবাৰ কমাণ্ডত নকৰোঁ এইবাৰ মই চিম্পলি অলপ বেলেগকৈ কৰিম ইজিলি কৰিম সেইটো কিন্তু ৱেব চাৰ্ভাৰত হয় বাকী বেলেগ চাৰ্ভাৰৰ কাৰণে বেলেগকৈ দেখাম যিহেতু মোৰ ৱেব চাৰ্ভাৰ ইনষ্টল আছে গতিকে সেইটো দেখাম মই ইয়াতে তো ইয়াতে ক্লিক কৰিম চিম্পলি মই যাম ইয়াতে আপোনাৰ এইটো PHP MyAdmin আছে অপশ্যনত ক্লিক কৰিম ঠিক আছে ব্ৰাউজাৰটো শ্ল' হৈ আছে অকণমান ৱেইট কৰিম এইটো অ'পেন হ'ব এতিয়া ইয়াতে আপুনি ডাইৰেক্ট মানে কি কোডিঙত নহয় মেনুৱেলি মানে কি আপুনি ডাটা ইনচাৰ্ট কৰিব পাৰে বা SQLৰ কুৱেৰিবিলাক এক্সিকিউট কৰিব পাৰে তো এইটো এটা ভালে ফিচাৰ্ছ দিছে কিন্তু সেইটো দিলে আপুনি এক্সেক্ট কুৱেৰিবিলাক শিকিব নোৱাৰিব কি কমাণ্ড কেনেকৈ ইউজ কৰিব লাগে শিকিব নোৱাৰিব ইমান টাইম কিয় লাগি আছে ইণ্টাৰনেটৰ দ্বাৰা শ্ল' হৈছে তোমাৰ নৰ্মেল লেনত কৰি আছোঁ কি হ'ব তো এইটো চাওক এইটো মোৰ ডেটাবেছ এইকেইটা মোৰ ডেটাবেছ হয় ঠিক আছে যিকেইটা আপোনাৰ ইয়াতে দেখাই আছিলে কমাণ্ডত এইকেইটা ডেটাবেছ এইকেইটা ইনফৰমেশ্যন স্কিমা এইটো বিজয় এইটো মই আল্টিমেটলি গোটেই ডাটাবেছখিনি ইয়াত দেখাই আছে ঠিক আছে তো ইয়াতে মই কি ডিলিট কৰি দিছিলোঁ চেম্পলটো ইয়াত নাই চাওক চেম্পলটো ইয়াত নাই চেম্পলটো ডিলিট কৰি দিছিলোঁ ঠিক আছে তো এটা কাম কৰোঁ চেম্পলটো কেনেকৈ আনিব পাৰি এইটো আপোনাৰ ছেইম আৰু এইটো মই এক্সপৰ্ট কৰি দিম ঠিক আছে এক্সপৰ্ট কৰি দিম আৰু ফাইল কিন্তু লাগিব আপোনাৰ সেইটো যিটো ফাইল DB ফাইল যিটো আছিলে এইটো ফাইল লাগিব তো এইটো ফাইলটো আপুনি এটা ইম্পৰ্ট কৰি ৰাখি দিব পাৰে সাপোজ আচ্ছা দেখাইছোঁ এইটো এক্সপৰ্ট ইম্পৰ্ট নকৰোঁ দেই ইম্পৰ্ট কৰিলে মানে কি আপুনি ইম্পৰ্ট মানে কি একচুৱেলি SQL ফাইলটো বনাবৰ কাৰণে বেকআপ ল'বৰ কাৰণে মই এটা ৰিষ্ট'ৰ কৰিম তো ইয়াতে মই কৰিম এক্সপৰ্টত ক্লিক কৰিম এক্সপৰ্টত কৰিলোঁ তাৰপাছত ইয়াতে বাছ ডিছপ্লে অপশ্যন ঠিক আছে অপশ্যন SQL এইটো যেনেকৈ আছে SQL ৰাখিব দিয়ক গ্ৰ' কৰি দিয়ক ঠিক আছে ইয়াতে আপুনি এড্ৰেছটো ভিডিঅ' SQL বিচাৰি লিখিছে ইয়াতে মোৰ আছে ডেস্কটপত আছিলে DB বুলি ফল্ডাৰটো আছিলে sample SQL save মই ইম্পৰ্ট কৰিছোঁ নেকি বাৰু ইম্পৰ্টৰ আহিছে এইটো এক্সপৰ্ট আছে মই ইম্পৰ্ট কৰিব এক্সপৰ্টটো সেইকাৰণে বেকআপ মানে ল'বৰ কাৰণে তো মই এইটো ইম্পৰ্ট কৰিম আপোনাৰ মই ডেটাবেছটো ইয়াতে আনিম তো যেতিয়া ব্ৰাউজ কৰিব লাগিব ব্ৰাউজ কৰিব পাছৱৰ্ড লগাব লাগিব ইয়াতে যাম ডিলিট কৰিম চেম্পল এইটো চিলেক্ট কৰিম বাছ অ'পেন কৰিম অ'পেন কৰিব লাগিব কৰিব নালাগে জাষ্ট আপুনি কৰি দিব আৰু চেম্পলটো ইয়াত আহি যাব এতিয়া চেম্পল ডেটাবেছটো এই ঘটনাটো হৈছে কি জানেনে ইয়াতে মই ডেটাবেছটো ক্ৰিয়েট কৰিব লাগিব ডেটাবেছৰ নেমটো থাকিব লাগিব ন তাত যেনেকৈ মই ক্ৰিয়েট কৰিছিলোঁ ইয়াতে আপুনি এইটো ক্ৰিয়েট কৰিব লাগিব ডেটাবেছটো ক্ৰিয়েট কৰিব লাগিব চেম্পল ইয়াৰ ভিতৰত কিন্তু একো নাই ভিতৰত কিন্তু এমটি ভিতৰত একো নাই ইয়াত চালোঁ দেখিব ভিতৰত একো নাই চ'
databases so sample to আছে sample to ইমাটো এটা ক্ৰিয়েট কৰিলে এটা নিউ কৰি ক্ৰিয়েট কৰিলে এটা আহি গ'ল কিন্তু ভিতৰত কিন্তু এখন use sample so tables so ভিতৰত এখন নাই না এটা ভিতৰৰ মাৰ্কিং কেনেকৈ আনি তাৰ কাৰণে মই এটা sample to select কৰি ললো sample আছে ঠিক আছে sample to এটা আহিব import কৰিম import কৰিলে এটা ফাইলটো চুজ কৰিম এটা ফাইল চুজ কৰিম ওকে কৰিম আৰু জাস্ট গো কৰি দিম গো কৰি দিম আৰু আমাৰ কোড টেবুল বিলাক আহি যাব এইটো আহি গ'ল কোৱেৰি এক্সিকিউট হ'ল সব কোড টেবুল আহি গ'ল এইবিলাক টেবুল আছে হয়নে এইবিলাক টেবুল আছে এইবিলাক ৰেকৰ্ড আছে টেবুল আছে ঠিক আছে এইবিলাক আছে আমাৰ টেবুল ইয়াতে আহি গ'ল এটা আমি ইয়াৰ পৰা চাব পাৰিম এটা চাওক এতিয়া সো টেবুল স্কুৱেলে আহি গ'ল এটা টেবুল এনেকৈ ল'ব পাৰে আৰু সাপোজ আপুনি বেকআপ যদি ল'ব খুজিছে এইটো টেবুলৰ তো তাৰ কাৰণে একদম সিম্পল আপুনি যাব লাগিব ইয়াতে প্ৰথমতে এইটো কোড কল এইটো এক্সপোৰ্ট মানে একচুৱেলি এক্সপোৰ্ট কৰি ফাইলটো থোৱা তো MySQL হয় গো কৰি দিম মই এটা গো কৰি দিলোঁ আৰু আপনি যে সিম্পলি সেভ কৰি দিও আপোনাৰ গোটেই ডেটাবেসটো সেভ হৈ যাব ঠিক আছে এইটো অটোমেটিক এইটো সিলেক্ট হৈছে না এইটো আপনি এক্সপোৰ্ট কৰি দিও সিম্পলি এক্সপোৰ্ট কৰি দিও প্লাস SQL ইয়াতে সেভ কৰি দিও আপোনাৰ স্যাম্পলৰ গোটেই বিলাক ডেটা এটা ষ্ট'ৰ হৈ যাব স্যাম্পলটো গোটেই ষ্ট'ৰ হৈ যাব ঠিক আছে তো তেনেকৈ আপনি এইটো সেভ কৰি লওক এই ফাইলটো ট্ৰান্সফাৰ কৰক তেনেকৈ আমি ইম্পোৰ্ট কৰি দিও এইটো আপোনাৰ আলটিমেটলি ডেটাবেসটো আহি যাব তো আশা কৰোঁ বুজি পাইছে আৰু ইমান ইজি বস্তু হয় কিমান বুজাম আৰু তো ওকে কিবা কনফিউজন থাকিলে কমেন্টত ক'ব আৰু যদি ভাবে এডভান্স লেভেলত লাগে ইয়াতকে তেনেহ'লে কমেন্ট কৰিব আৰু কমেন্টত যদি পাওঁ তেনেহ'লে বনাম নহ'লে নবনাম আৰু সো থ্যাংক ইউ ফৰ ওয়াচিং এন্ড গুড নাইট Hello guys, welcome to Technogyan আৰু আপুনি মোৰ Technogyan চেনেলটো প্লিজ সাবস্ক্ৰাইব কৰি ল'ব ইয়াতে সাবস্ক্ৰাইব বুলি লিখা থকা ৰেড কালাৰ অপচনটো ক্লিক কৰি আৰু তাৰ পাছত লগে লগে আপুনি বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই কিবা নতুন ভিডিও আপলোড কৰিলে মোৰ নটিফিকেশন যাতে আপুনি পাই যায়